নমস্কাৰ আপোনালোক সকলোকে লাৰ্ণিং এছপিকে ইউটিউব চেনেললৈ স্বাগত জনাইছোঁ মই হৈছোঁ শিৱসাগৰ কণিকৰ আজি এটা পৰীক্ষা হৈ গ'ল সকলোৱে গম পাওঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ B.Ed এন্ট্ৰেন্স এক্সাম জাষ্ট কিমান 1 ঘণ্টা হৈ গৈছে 1.5 ঘণ্টা আগতে পৰীক্ষা হৈ গৈছে আৰু 1.5 ঘণ্টা আগতে হৈ যোৱা পেপাৰখন মই পালোঁ জাষ্ট আধা ঘণ্টা আগতে পেপাৰখন পাইছোঁ আৰু পোৱাৰ লগে লগে আমাৰ টীমৰ সহায়ত লগালগ আমি PPT বনাই ক্লাছলৈ বুলি আমি এতিয়া বৰ্তমান আহিছোঁ তোমালোকক এতিয়া মই সকলোকে ৰিজনিঙৰ যিকেইটা কুৱেশ্যনছ আছে গোটেইকেইটা ছল্ভ কৰি দেখুৱাম যে কেনেকৈ হ'ল কি হ'ল আৰু আমি পঢ়াই থকা ধৰণে আহিছে নাই আহা এটচেট্ৰা এটচেট্ৰা সকলোবোৰ মই তোমালোকক এতিয়া দেখুৱাম চ' আই থিংক তোমালোকে চাব পাৰিবা স্ক'ৰটো কিমান হৈছে কিমান নাই হোৱা হয়নে আৰু কাট অফৰ কথা যদি ক'বলৈ যাওঁ এটা সময়ছোৱাত কাট অফ বহুত মানে কম পৰ্যায়টোতো পাই গৈছিলে অৰ্থাৎ 12-13টো পাই গৈছিলে কিন্তু বৰ্তমান মই নাভাবোঁ ইমান সোনকালে পাব বুলি বাট মই লাইভ আছোনে নাই অলপ সন্দেহ হৈছে মই চাই লৈছোঁ বাৰু একবাৰ আহি যাওক সকলোৱে লাইভত অ'কে মই লাইভতে আছোঁ ৰাইট অ'কে 84 ৱাটছিং ঠিকে আছে বাৰু ঠিক আছে প্ৰথমতে চোৱা ৰিজনিঙৰ যিকেইটা কুৱেশ্যনছ আহিছিলে সেইকেইটা কুৱেশ্যনছত তুমি নাম্বাৰ পাবা নে নোপোৱা তাক তুমি চেক কৰা হ'ল মই তোমালোকক বুজাই দিছোঁ এইটো এটা কুৱেশ্যনছ আছিলে নাম্বাৰ ছিৰিজৰ মই তোমালোকক বাৰে প্ৰতি 1000 বাৰ যিমানবাৰ মই পঢ়াইছোঁ প্ৰত্যেকবাৰে কৈ আহিছোঁ যে আমাৰ পেইড কোৰ্চ লঞ্চ কৰিছিলোঁ তাতো মই তোমালোকক কৈছিলোঁ যে 1000 বাৰ কৈছিলোঁ যে ছিৰিজ কমপ্লিশ্যন নামৰ যিটো চেপ্টাৰ আছে চেপ্টাৰটোৰ পৰা কুৱেশ্যনছ আহিবই আৰু ছিৰিজ কমপ্লিশ্যনত আমি বিশেষকৈ কেইটামান ভাগ কৰি থৈছিলোঁ তাৰ এটা হ'ল নাম্বাৰ ছিৰিজ হৈ গ'ল আৰু 2 নম্বৰত আমি কণ্টিনিউছ পেটাৰ্ণ ছিৰিজ পাইছিলোঁ আৰু এটা হ'ল এলফাবেট ছিৰিজ বা লেটাৰ ছিৰিজ কৈছিলোঁ এই তিনিটা টপিকৰ পৰা এটা কুৱেশ্যনছ আহিবই এই কথাটো মই তোমালোকক কৈছিলোঁ য়েছ অৰ নো কৈছিলোঁ নে নাই কোৱা অ'কে মই কৈছিলোঁ গতিকে সেই তাৰে ভিতৰত এটা কুৱেশ্যন আহিলে নাম্বাৰ ছিৰিজৰ এই কুৱেশ্যনটো একেবাৰে ইজি মই তোমালোকক কি কৈছিলোঁ যে সৰু সংখ্যাৰ পৰা যেতিয়া নেকি বহুত বেছি ডাঙৰ সংখ্যালৈ গুচি যাব তেতিয়া ই হয়তো পূৰণতেই থাকিব মই কৈছিলোঁ নে নাই কোৱা ই হয়তো কিয় থাকিব পূৰণতেই থাকিব আৰু পূৰণত কৰাৰ পিছত যদি ডাইৰেক্ট একজেক্টলি ছেম নাম্বাৰটো নাপাওঁ তেতিয়াহ'লে প্লাছ বা মাইনাছ কিবা এটা আমি কৰি দিলে হয়তো আনচাৰটো পাব পাৰোঁ আৰু সেইটো কথা তোমালোকক মই বহুত বাৰ মেনশ্যন কৰিছিলোঁ চোৱা এই কুৱেশ্যনটো যদি চাবলৈ যাওঁ 1252 অৰ্থাৎ 1252 দিয়া আছে যিটো সংখ্যা বহুত ডাঙৰ ষ্টাৰ্টিং হৈছে 7ৰ পৰা 7ৰ পৰা গৈ ইমান ডাঙৰ এটা সংখ্যা পালেগৈ গতিকে এনেকুৱা ক্ষেত্ৰত বাকী সকলৰ যাৰো গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেন্স আছে বা অহা বছৰলৈ 2027ত যিসকলে B.Ed এণ্ট্ৰেন্স এক্সাম দিব তেওঁলোকৰ কাৰণে মই কৈছোঁ কেনেকৈ ছল্ভ কৰিম ভালকৈ চাই লোৱা ইয়াত প্ৰথম কথাটো হৈ গ'ল কি আমি যদি 20ৰ পৰা 62 পাবলৈ কি কৰি চাওঁ যদিহে 20ক আমি 3 লগত পূৰণ কৰি দিওঁ কিমান হ'ল 60 হ'ল নে নাই হোৱা 60 হ'ল নে নাই হোৱা 60 লগত যদিহে 2 এটা প্লাছ কৰি দিওঁ 62 পাব পাৰোঁনে 62 পালোঁ যদিহে সেই 62ৰ লগতে ইনটু 4 কৰি দিওঁ 4 দুগুণ 8 6 4 গুণ 24 248 প্লাছ 2 কৰি দিলে 250 পালোঁনে আমি পালোঁ আৰু 250 ইয়াত আছেনে আছে ডেট মিনছ কি বুজি পালা যে আমি যদিহে 7ৰ লগত 7 ইনটু 1 কৰোঁ 7 হৈ গুচি গ'ল তাৰ লগত যদি 2 যোগ কৰি দিলোঁ 9 গতিকে এইখিনি বহিব 9 ঠিক একেধৰণে সেই 9ৰ সংখ্যাটোৰ লগত যদি 2 পূৰণ কৰি দিলোঁ 2 9 গুণ কিমান হৈ গ'ল 18 তাৰ লগত যদি 2 যোগ কৰি দিলোঁ আমি কিমান পালোঁ 20 আৰু সেই 20টো হৈ গ'ল এইটো ঠিক তেনেকৈ 20ৰ লগত যদি আমি ইনটু কি কৰিম 1 2 কৰিছিলোঁ গতিকে 3 যদি আমি কৰি দিওঁ 3 গুণ 6 60 হৈ গুচি গ'ল প্লাছ 2 কৰি দিয়াৰ লগে লগে কিমান হ'ল 62 গতিকে আমি 62 পালোঁ সেই 62ৰ লগত ইনটু যদি আমি 4 কৰি দিওঁ কাৰণ 1 2 3 4 কৰি গৈ আছোঁ আৰু শেষত সদায় 2 যোগ কৰি কৰি গৈ আছোঁ তো গতিকে আমি এইটো অলৰেডি কৰি দেখাইছিলোঁ 248 প্লাছ 2 ইজ ইকুৱেল টু 250 গতিকে সেই একেটা পদ্ধতিতে আমি নেক্সটটো পাই গুচি যাম তো গতিকে আনচাৰটো হ'ব লাগিছিলে কি 9 বহুত ইজি কুৱেশ্যনছ আহিছিলে আশা কৰোঁ সকলোৱে 1 নম্বৰটো পৰীক্ষাত পালানে 1 নম্বৰটো যদি নাই পোৱা লগালগ চেক কৰিবা সেই 1 নম্বৰটো আহিলে নে নাই আহা 2 নম্বৰ কুৱেশ্যনটো ৰাখিছোঁ কুৱেশ্যনটো সুধিছে ইন এ নৰ্থ ফেচিং ৰ' নৰ্থ ফেচিং মানে মনত পৰিছেনে অৰ্থাৎ পূব পশ্চিম উত্তৰ দক্ষিণ হিচাপে আমি ইয়াক ভাগ কৰোঁ পূব পশ্চিম উত্তৰ দক্ষিণ বুলি কোৱাৰ লগে লগে এইটো কোৱা হয় নৰ্থ মনত পৰিছে সকলোৰে এইটো হ'ল উত্তৰ দিশ এইটো হ'ল চাউথ দিশ আৰু এইটো হ'ল ইষ্ট আৰু এইটো হ'ল ৱেষ্ট মনত পৰিছে সকলোৰে যদিহে নৰ্থ ফেচিং বুলি ক'লোঁ তাৰমানে ওপৰলৈ ফেচ কৰি আছে হৈ গ'ল NCC কেডেটছ তাৰমানে সেই যে NCC যে পঢ়ি থাকে আছাম পুলিচৰ কাৰণে বা ডিফেন্সত যাবৰ কাৰণে মনত পৰিছেনে নাই চ' তেওঁলোকৰ কথা কৈছে এটা গ্ৰুপ আছে NCC কেডেটছৰ এটা গ্ৰুপ আছে যি নেকি কি কৈছে এটা শাৰী পাতি মানে কি হ'ল শাৰী পাতি থকা আৰু ক'লৈ চাই আছে ওপৰলৈ চাই আছে তাৰমানে এনেকৈ শাৰী পাতি আছে আৰু সিহঁতি চবে ওপৰলৈ চাই আছে ৰাইট লেফ্ট গম পালোঁ এদিকটো ৰাইট হৈ গ'ল এদিকটো লেফ্ট হৈ গ'ল ইয়াত কি কৈছে চিমি ইজ 9 ফ্ৰম দ্য লেফ্ট
সিমি কি হৈ গল এই লেফটৰ ফালৰ পৰা সাইডৰ পৰা লেফট নহয় জানো এফালে লেফট এফালে ৰাইট তো গতিকে লেফটৰ ফালৰ পৰা সিমি কে নম্বৰত আছে 9 নম্বৰত আছে 9 নম্বৰত কোন আছে সিমি আছে হৈ গল সিমি 9 নম্বৰত আছে আৰু কৈছে কি এলিয়ানা ইজ 12 ফ্ৰম দ্য ৰাইট এণ্ড এলিয়ানা কোন ফালৰ পৰা ৰাইটৰ ফালৰ পৰা 12 নম্বৰত আছে কে নম্বৰত আছে 12 নম্বৰত আছে এলিয়ানা হয়নে এলিয়ানা ৰাইট এলিয়ানা ৰাইটৰ ফালৰ পৰা আছে এতিয়া কি ক'লে দেয়াৰ আৰ 5 cadets between সিমি এণ্ড তাজনিম who is equidistant to এলিয়ানা চোৱা ইয়াত এই শব্দটো যে কৈছে সমান ডিসটেন্স অসমীয়াত যদি ক'বলৈ যায় অৰ্থটো কি হৈ থাকিলে সমান ডিসটেন্স তাৰ মানে ইয়াত এইটো কথা ক'ব বিচাৰিছে যে সিমিৰ পৰা এইফালে কি বুলি কৈছে তাজনিম পোৱালৈকে 5 জন ক্যাডেট আছে মানে 5 জন লোক আছে 5 জন আমাৰ এনসিসি ক্যান্ডিডেটস আছে তো গতিকে সেই 5 জনক আমি যদি মাজত ৰাখি দিলো চোৱা এইখিনিত আমি ধৰি ললো কাক আছে এইখিনিত তাজনিম এইখিনিত ধৰি ললো আমি তাজনিম আছে বুজিলো এইখিনিত আছে কোন তাজনিম তাৰ মাজত 5 জন 1 2 3 4 5 জন গতিকে ইয়াত কেজন আছে 5 জন আমি কি পাই গলো সিমি আৰু তাজনিমৰ মাজত পালো সেন্টেন্সটো এটা কোৱা না জানো দেয়াৰ আৰ 5 cadets between সিমি এণ্ড তাজনিম তাজনিম আৰু সিমিৰ মাজত 5 জন আছে পালো নে নাই 5 জন পালো তাৰ পিছত কলে যে ইকুইডিস্টেন্ট তাৰ মানে একে সমানভাৱে এলিয়ানাৰ লগতো আছে তাৰ মানে ইয়াতো 5 জন আছে 1 2 3 4 5 জন ইয়াতো কেজন পালো আমি টোটাল 5 জন পালো এতিয়া খুদিছে টোটাল কেইজন আছে তাৰ মানে আমি যদি চাবলৈ যাওঁ এফালৰ পৰা লেফটৰ পৰা যদি সিমি 9 নম্বৰত আছিল সিমিৰ পৰা 5 জন আমি যোগ কৰি দিয়াৰ লগে লগে আমি কাক পাই যাম তাজনিমক পাই গুছি যাম তাজনিমক পোৱাৰ লগে লগে আমি তাজনিম এজন হৈ গুছি গল তাৰ পিছত আকৌ 5 জন পালো সেই 5 জন আমি লিখি ললো তাৰ পিছত আকৌ আমি একেবাৰে হেখত যেহেতু এলিয়ানা এইফালৰ পৰা 12 নম্বৰত আছিল গতিকে আমি সেই 12টো লিখি দিলো টোটাল কিমান হৈ গুছি গল 32 হৈ গুছি গল হল নাই কোৱা 5 6 7 8 সরি কিবা এটা ভুল কৰিলো মই ওকে পাছে পাছে 10 10 একে 11 11 2 12 2 ইকুৱেল 1 তাৰ পিছত আমি দেখা পালো যে 1 আছিল ইয়াত সরি কিবা এটা ভুল কৰিছো মই আকৌ মই যোগ কৰি দিছো সংখ্যাটো এনেকে লোৱা কাৰণে খেলি আছে 5 হৈ গল 10 হৈ গল 11 হৈ গুছি গল 12 13 হল 13 9 23 হৈ গুছি গল কি 22 সরি 22 হৈ গুছি গল তো গতিকে আমি 2 পালো ইকুৱেল 2 গতিকে 1 2 3 গতিকে 32 ইয়েস গতিকে 32 পালো আমি 32 টো হৈ গল ইয়াৰ আনসাৰ হৈ গুছি গল বুজি পালো গতিকে কেটা পালো আমি দুটা কোৱেশ্চন শুদ্ধ আনসাৰ পালো তো গতিকে আনসাৰটো বলাইছিলে কিমান 32 হ'ব লাগিছিল নেক্সট কোৱেশ্চন এই কোৱেশ্চন অকমান টাইম লব মই তোমালোকক এবাৰ নহয় দুবাৰ নহয় হাজাৰ বাৰ কৈ আহিছিলো দেই নট অনলি ওয়ান্স মেনি টাইমছ মই তোমালোকক কৈ আহিছো যে ৰিজনিংৰ কোডিং ডিকোডিংৰ পৰা কোৱেশ্চনছ আহিব কৈছিলো নে মনত পেলোৱা মই তোমালোকক কৈ আহিছো যে ৰিজনিংৰ কোডিং ডিকোডিংৰ পৰা কোৱেশ্চনছ আহিব মিন্স আহিবই আৰু কোডিং ডিকোডিংৰ পৰা প্ৰশ্ন আহিলে তাত যেহেতু 5টা 6টা ভাগ আছে তাৰে এই ভাগটো আহিলে কোৱেশ্চনটো কি কৈছে ভালকে শুনা ইয়াত কৈছে ইন এ সাৰ্টেন কোড ল্যাঙ্গুৱেজ ভালকে ইয়াত লিখিব লাগিব হা hunger and poverty ঠিক আছে ভালকে চোৱা and poverty remain ইয়াৰ কাৰণে কি লিখা হৈছে ইয়াৰ কাৰণে লিখা হৈছে এটো কি লিখা হল তাৰ কাৰণে কোডটো কি হৈ থাকিলে NER হৈ গল GUP জিল মুভ JIL আৰু লিখিছে MUB হৈ গুছি গল তাৰ পিছত লিখিছে এটো people count poverty count agol again poverty records আকৌ একেবাৰে হেকত থাকিলে records আৰু তাৰ কাৰণে কোডটো কি লিখিছে ভালকে চোৱা ইয়াত এত লিখিছে ABC তাপা লিখিছে GUP তাৰ পিছত লিখিছে XYZ তাৰ পিছত লিখিছে DEF হৈ গুছি গল তাৰ পিছত লিখিছে count হৈ গল count remain ভালকে চোৱা remain unchanged হৈ গল unchanged আকৌ records একেবাৰে হেকত কি লিখিলে records তাৰ কাৰণে কি কোড লিখিলে তাক চোৱা ইয়াক লিখিছে BUF NER হল নহয় DEF আৰু লিখিছে XYZ people and poverty rate next একেবাৰে হেকত লিখিছে কি people and poverty হৈ গল rate ইয়াৰ হলনি কোডটো কি লিখিছে তাক চোৱা ABC হল নহয়
GUB হৈ গ'ল তাৰপিছত লিখিছে for FOR তাৰপিছত GUP হৈ গ'ল এতিয়া চোৱা ইয়াক আমি যেতিয়া উত্তৰ উলিয়াবলৈ যাম কেনেকৈ ফাইন্ড আউট কৰোঁ ইয়াক উত্তৰ উলিয়াবলৈ গ'লে সিম্পল ভাষাত এফালে সংখ্যাত মানে এফালে লেটাৰখিনিত কি মিল আছে বা ৱৰ্ডখিনিত কি মিল আছে আৰু এফালে কি মিল আছে আমি তাক চালে হৈ গ'ল যেনে মই তোমালোকক বুজাই দিছোঁ চোৱা আমি যদি চাবলৈ যাওঁ ইয়াত পভাৰ্টি ৱৰ্ডটো পালোঁ ইয়াত পভাৰ্টি ৱৰ্ডটো পালোঁ ইয়াত পভাৰ্টি ৱৰ্ডটো পালোঁ ইয়াত পভাৰ্টি আছিলে নেকি কাউণ্ট ৰিমেইন আনচেঞ্জ ৰেকৰ্ডছ নাই তাৰমানে যিটো পভাৰ্টি তাৰ কাৰণে আমি কোডটো এই তিনিটা লাইনত এই লাইনটো আৰু এই লাইনটোত আমি ইয়াত দেখিবলৈ পাম এটা ৱৰ্ড কিবা এটা নহয় কিবা এটা আছে মই দেখিবলৈ পালোঁ GUP আৰু GUP দেখিবলৈ পালোঁ তাৰমানে পভাৰ্টিৰ কাৰণে যিটো ৱৰ্ড হ'ব সেইটো হ'ব কোডটো যিটো কোড হ'ব সেইটো হ'ব GUP এইটো হ'ল ইয়াৰ কোড এইটো গ'ল কি ইয়াৰ কোডটো হৈ গুচি গ'ল ঠিক ইয়াৰ কোডটো আমি যেতিয়া পাই গুচি গ'ল আমি নেক্সট বিচাৰিম পভাৰ্টিটো আমাৰ হৈ গ'ল ন পভাৰ্টিটো আমি বাই দিলোঁ আমি পভাৰ্টিটো বাই দিলোঁ ঠিক তেনেকৈ ধৰণে আমি মিল চাম আৰু কি মিল আমি দেখিবলৈ পাওঁ ইয়াত আমি পিপুল দেখিবলৈ পালোঁ ঠিক আছে আৰু পিপুলটো আমি ক'ত দেখিবলৈ পাইছোঁ তাক চাম ইয়াত আছেনে কাউণ্ট ৰিমেইন আনচেঞ্জ নাই ইয়াত দেখিবলৈ পালোঁ আৰু ইয়াত আছে নেকি ইয়াতো নাই তাৰমানে এই দুটা লাইনত আমি পিপুল দেখিবলৈ পাইছোঁ কোন দুটা লাইনত এই দুটা লাইনত তো আমি সেই দুটা লাইনতে ইয়াতো চাম কি মিল আছে আমি ABC আৰু ABC মিল দেখিবলৈ পাইছোঁ আৰু কিবা মিল আছেনে আমি তাকো চাম যাতে আমাৰ খেলি মেলি নহয় তো XYZ নাই তাৰপৰা DUF ইয়াত নাই আমি তাত দেখিবলৈ পোৱা নাই তাৰমানে পিপুলৰ কাৰণে যিটো কোড সেইটো হৈ যাব ABC পিপুলৰ কাৰণে যিটো কোড কি হৈ গ'ল এইটো A B আৰু C হৈ গুচি গ'ল গতিকে আমাৰ ABC কেঞ্চেল ইয়াৰ পিছত আমি দেখিবলৈ পালোঁ ইয়াত এণ্ড লিখা আছে আৰু ক'ৰবাত এণ্ড আছে ইয়াত এণ্ড আছে নাই ইয়াত এণ্ড আছে নে নাই ইয়াত এণ্ড আছে নে ইয়াত আছে তাৰমানে প্ৰথম লাইনটো আৰু শেষৰ লাইনটোত কিবা এটা মিল থাকিব তো প্ৰথম লাইনৰ শেষৰ লাইনটোত আমি দেখিবলৈ পালোঁ MUB আৰু MUB মিল দেখিবলৈ পালোঁ তাৰমানে আমি এইটো কথা চিয়'ৰ হৈ গুচি গ'লোঁ এণ্ডৰ কাৰণে যিটো কোড সেইটো হৈ যাব MUB এণ্ডৰ কাৰণে কি হৈ গুচি গ'ল MUB2 ইয়াৰ কোড হৈ গুচি গ'ল তেতিয়াহ'লে আমি ফৰৰ কাৰণে কোড কি পাই গুচি গ'লোঁ ৰেটৰ কাৰণে কোডটো কি হৈ গুচি গ'ল 4 কুৱেশ্যনটো কি উঠিছিলে ফাইণ্ড দ্য কোড ৰেট এণ্ড ৰেকৰ্ডছৰ কাৰণে কি হ'ব তো ৰেটৰ কাৰণে আমি কোডটো কি পাই গ'লোঁ 4 থকা কোনটো আছে অকল এটাত আছে দুটাত আছে তো গতিকে এইটো কেঞ্চেল হৈ গুচি গ'ল হ'ল নাই হোৱা ৰেটৰ পিছত কি আছিলে এণ্ডৰ কাৰণে আমি কোড কি পালোঁ এণ্ডৰ কাৰণে MUB পালোঁ তোৰ 4ৰ পিছত MUB এইটোত আছে ইয়াত নাই তো গতিকে আমি চিটো ইয়াত আনচাৰ হিচাপে পালোঁ চোৱা ফৰ MUB ডেফ লাষ্টত একেবাৰে শেষত কি দিছিলে ৰেকৰ্ডছটো চাই দিছোঁ চোৱা ইয়াত ৰেকৰ্ডছ আছে তো এই দুটা লাইনত কিবা এটা মিল থাকিব তো গতিকে এই দুটা লাইনত আমি দেখিবলৈ পালোঁ য়েছ DEF আৰু DEF দেখিবলৈ পালোঁ তো গতিকে ৰেকৰ্ডছৰ কাৰণে কোডটো হ'ব DEF তো গতিকে আনচাৰটো আমি ইয়াত কি পাই গুচি গ'ল সকলোৱে C পাই গুচি গ'লোঁ কুৱেশ্যনটো বহুত সহজ হয় ইয়াত কুৱেশ্যনটো চোৱা কুৱেশ্যনটো কৰা পদ্ধতিটো বা কুৱেশ্যনটো বহুত সহজ হ'লেও ইয়াক আনচাৰ যেতিয়া কৰিবলৈ তোমালোকে যাবা তাক প্ৰথমতে সৰু কুৱেশ্যনছ কৰা হয় যেতিয়া পৰীক্ষাত তুমি প্ৰকৃততে দিবলৈ যাবা সেই সময়ছোৱাত অকণমান তোমাৰ টাইম কনজিউমিঙৰ কাৰণে দিয়া হয় চ' এই কুৱেশ্যনটো তোমাক টান নহয় কিন্তু টাইমটো খাবৰ কাৰণে দিয়া হৈছে যে সময়টো তোমাক কেনেকৈ ল'ব পৰা যায় তাক কাৰণে ইয়াক চেষ্টা কৰা হৈছে তো বাৰু যি কি নহওক আশা কৰোঁ এইটো তোমালোকে শুদ্ধ উত্তৰ দিলা নেক্সট কুৱেশ্যন এটা বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন হয় তোমালোকে শুদ্ধ উত্তৰ কৰিবলৈ পাৰিছা নে নোৱাৰিছা মই নাজানো কুৱেশ্যনটো লিখা হৈছে চিমলা ইজ কোল্ডাৰ দেন OT তাৰমানে এই যে OT নামৰ যিটো ঠাই আছে ভালকৈ চোৱা এই OT নামৰ যিটো ঠাই আছে তাতকৈও ঠাণ্ডা হৈ গ'ল চিমলা ইজ কোল্ডাৰ দেন OT হ'ল নাই চিমলা মই লিখি দিলোঁ চিমলা কোল্ডাৰ হয় মছুৰী ইজ কোল্ডাৰ দেন মাউণ্ট আবু বাট নট এজ কোল্ড এজ নৈনিতাল হ'ল নহয় তাৰমানে যিটো মছুৰী নামৰ ঠাই এই ঠাইডোখৰ কি হয় মাউণ্ট আবুতকৈও কি হৈছে কোল্ড হয় মই লিখি দিছোঁ এইখিনি এনেই লিখি দিছোঁ আৰু এইখিনিতে মছুৰী কি হৈ গ'ল ইজ কোল্ডাৰ দেন মাউণ্ট আবুতকৈও কিন্তু কি হয় কোল্ড হয় লিখি দিলোঁ বাট নট এজ নৈনিতাল গতিকে নৈনিতালৰ সমান নহয় তাৰমানে নৈনিতালটো আৰু বেছি ঠাণ্ডা হয় তাত দাৰ্জিলিং ইজ কোল্ডাৰ দেন চিমলাতকৈ কোল্ডাৰ হৈ গ'ল কোন বুলি কৈছে দাৰ্জিলিং ঠিক আছে দাৰ্জিলিং হয় অ'কে দাৰ্জিলিং চিমলাতকৈ কোল্ডাৰ বুলি কৈছে বাট নট দি কোল্ডেষ্ট কিন্তু আটাইতকৈ কোল্ডেষ্ট কিন্তু নহয় ঠিক আছে হুইচ এমং দ্য ফলোয়িং ইজ দ্য ছেকেণ্ড কোল্ডেষ্ট এতিয়া ভালকৈ চোৱা ইয়াত কথাটো ক'লে দাৰ্জিলিংটো চিমলাতকৈ কোল্ডেষ্ট হয় কিন্তু লগতে এইটোও ক'লে আটাইতকৈ কোল্ডেষ্ট কিন্তু নহয়
আমি যদি এই গোটেই পদ্ধতিটো অনুসৰি চাবলৈ যাওঁ তেতিয়াহ'লে এই তিনিটা হয়তো তললৈ আহিব পাৰে কোল্ডেষ্টৰ ক্ষেত্ৰত তললৈ আহি যাব পাৰে কিন্তু ইয়াত ক'লে যে চিমলা ইজ কোল্ডাৰ দেন অ'টি ইয়াত এটা শব্দ থাকি গুচি গ'ল দেই চিমলা ইজ কোল্ডাৰ দেন অনলি শব্দটো থাকি গুচি গ'ল অনলি শব্দটো থাকি গুচি গ'ল মই যেতিয়া কুৱেশ্যনটো তাত চাইছিলোঁ পেপাৰখনত অনলি শব্দটো আছিল তো মানে চিমলা কেৱল অতিতকৈহে ঠাণ্ডা বুলি কৈছে অতিতকৈহে ঠাণ্ডা গতিকে অনলি শব্দটো ইয়াত আছে তো গতিকে অতিতকৈ ঠাণ্ডা হোৱাৰ লগে লগে একেবাৰে ঠাণ্ডা ঠাইটো হ'ব লাগিছিলে চিমলা তো চিমলাতকৈ আকৌ দাৰ্জিলিং ঠাণ্ডা হৈ গুচি গ'ল তো গতিকে কুৱেশ্যনটো যদি ভাল ধৰণে চোৱা ইয়াক আমি ডিটাৰমাইন কৰিব নোৱাৰোঁ তাৰমানে কুৱেশ্যনটো কোন আটাইতকৈ বেছি ঠাণ্ডা হয় কোন তাতকৈ অলপ গৰম হয় বা কোন কেই নম্বৰ পজিশ্যনত ঠাণ্ডা হিচাপে হৈছে ইয়াক আমি উলিয়াবই নোৱাৰোঁ যেতিয়া আমি উলিয়াব নোৱাৰোঁ তাক আমি আনচাৰ কৰিব লাগে কেনট বি ডিটাৰমাইন গতিকে ইয়াৰ আনচাৰটো হ'ব কেনট বি ডিটাৰমাইণ্ড ঠিক আছে গতিকে বেছি ভাবি লাভ নাই ইয়াৰ আনচাৰটো হ'ল কেনট বি ডিটাৰমাইণ্ড এইটো হ'ল ফিল ইন দ্য মিচিং চেল ইয়াক আমি ফিল কৰিব লাগে এইটোতো বহুতে আসান কুৱেশ্যন হয় কেনেকৈ হৈ গুচি গ'ল চোৱা ইয়াক কুৱেশ্যন মাৰ্কটো হ'ল ইয়াক আমি ইয়াত ছল্ভ কৰিবগৈ লাগে এইটো হ'ল ইয়ালৈ পঠিয়াই দিলে হ'ল নহয় ইয়াক ইয়ালৈ পঠিয়াই দিলে ইয়াত নেক্সটটোত চোৱা তাৰমানে পূৰণ চিনটো ওপৰলৈ পঠালে হৰণ চিনটো তললৈ পঠালে ইয়াতো তোমালোকে চোৱা এই যিটো ত্ৰিভুজ আছিলে ওপৰলৈ গুচি গ'ল যিটো ৰাউণ্ড আছিলে ৰাউণ্ড শ্বেপটো তললৈ গুচি আহিলে তো গতিকে এই দুটাত গুচি এই দুটাত গৈছে একেধৰণে এই দুটাত ওলোটা কৰি দিছে বুজি পালানে নাই পোৱা তাৰমানে এইটো তললৈ দি দিলে এইটো ওপৰলৈ দি দিলে এতিয়াতো একেটা কৰিলে এইটো কাৰণ সমান চিন দেই ভালকৈ চোৱা গতিকে আমি ইয়াত একেধৰণে কৰি আনচাৰটো উলিয়াব লাগে এই পূৰণটো ক'লৈ গুচি গ'ল ওপৰলৈ হৰণটো তললৈ গুচি আহিলে তো এই শূন্যটো তললৈ আহিলে আৰু ইয়াক ওপৰলৈ গুচি গ'ল গতিকে এনেকুৱা ধৰণে ক'ত আছে আমি যদি চাওঁ অপশ্যন এত দেখিবলৈ পাইছোঁ গতিকে এইটো হ'ল কাৰেক্ট যোনে কৰিছিলে এইটো শুদ্ধ উত্তৰ কৰিছে হয়নে যিয়ে কৰিছিলে এইটো শুদ্ধ উত্তৰ কৰিছিলে এইটো একো ভুল উত্তৰ কৰা নাই নেক্সট কুৱেশ্যনটো কৰিছে যে ABCDER 5 হাউচেছ ইন এ ৰ এটা শাৰীত 5টা ঘৰ আছে এটা শাৰীত কেইটা ঘৰ আছে 5টা ঘৰ আছে A is to the north of B নৰ্থ মানে কি আছিলে উত্তৰ মানে মনত আছে নে লাইন কে নৰ্থ এইটো হ'ল নৰ্থ মনত পৰিছে নে নাই পৰা এনেকৈ কৰি দিয়াৰ পিছত এইটো ইষ্ট এইটো ৱেষ্ট আৰু এইটো হ'ল চাউথ ইয়াত ক'লে কি A is to the north of B বিৰ পৰা নৰ্থ তাৰ মানে বিৰ পৰা উত্তৰ দিশত আছে হৈ গুচি গ'ল E is to the south of C আমি ই কথা পোৱা নাই চি কথা পোৱা নাই গতিকে আমি মাথা নামাৰোঁ কিন্তু লগতে লিখি দিলে এণ্ড নৰ্থ অফ এ তাৰমানে ই ইজ টু দ্য নৰ্থ অফ এ তো ই কি হৈছে এৰ নৰ্থত আছে এৰ পৰা নৰ্থত হ'লে নাই হোৱা হৈ গুচি গ'ল ই ইজ টু দ্য চাউথ অফ চি আকৌ ই চিৰ চাউথত আছে চিৰ চাউথত হ'লে নাই হোৱা তাৰমানে এই তল চাইডে চাউথ নহয় জানো গতিকে চিৰ তল চাইডে ই লিখা আছে গতিকে চাউথত পৰিলে এৰ নৰ্থত পৰিছে ই গতিকে নৰ্থত পৰিলে মই ভালকৈ লিখি দিছোঁ হ'ল নহয় বাছ হ'লে নাই হোৱা কথাটো চেণ্টেন্সটো আকৌ পঢ়া ভালকৈ বুজা মই বুজাই দিছোঁ ই ইজ টু দ্য চাউথ অফ চি ই চিৰ চাউথত আছে এণ্ড নৰ্থ অফ এ আৰু এৰ নৰ্থত আছে হৈ গুচি গ'ল ঠিক আছে তাৰপিছত কৈছে কি বি ইজ টু দ্য নৰ্থ অফ ডি বি কি হৈছে ডিৰ নৰ্থত আছে মানে ডিৰ ফালৰ পৰা নৰ্থত পৰিলে নে নাই পৰা বহাই দিলোঁ এতিয়া সুধিছে হুইচ হাউচ ইজ ইন দ্য মিডলত কোন আছে এ আছে তো গতিকে আনচাৰটো হৈ গ'ল এ মিডিলত কোন আছে মাজত কোন আছে এ আছে গতিকে এটো হৈ গ'ল কাৰেক্ট আনচাৰ হৈ গ'ল নেক্সট কুৱেশ্যন এ কিউব হেজ অল ইটছ ফেচেছ পেইণ্টেড ৰেড তাৰমানে চোৱা এটা কিউব আছে সেই কিউবটো ঠিক ধৰি ল'লোঁ এনেকুৱা ধৰণৰ এটা কিউব আছে তাত কি কৰা হৈছে ইটছ অল ফেচেছ পেইণ্টেড ৰেড তাৰমানে এই ছাইডটো ৰেড পেইণ্ট কৰিলে হৈ গ'ল নহয় এই ছাইডটো ৰেড পেইণ্ট কৰিলে এই ছাইডটো ৰেড পেইণ্ট কৰাৰ উপৰিও এনেকৈ ধৰণে কৰাৰ উপৰিও আকৌ এই ছাইডটো এনেকৈ ৰেড পেইণ্ট কৰিলে ঠিক আছে আকৌ এই ছাইডটো ৰেড পেইণ্ট কৰিলে এনেকৈ ৰেড পেইণ্ট কৰি দিলে চাৰিওফালে এতিয়া কৈছে এণ্ড ইট ডান কাট ইনটু 64 স্মলাৰ ইকুৱেল কিউবছ তাৰমানে সমান সমান টাইপত এনেকৈ 64টাত কাটিলে 64টাত কাটিবলৈ হ'লে আমি কেইটাকৈ ভাগ কৰি কাটিব লাগিব সেইটো ভাবা 4 × 4 × 4 কৰি দিব লাগিব ন তো চাৰিটাকৈ আমি কৰি দিব লাগিব তো এতিয়া 64টা ইনটু পিচেছ আমি দেখিবলৈ পাম তাৰমানে এনেকৈ ধৰণে কাটি দিলে বুজিলে নে নাই পোৱা তো এনেকৈ যেতিয়া তাক কাটি দিলে কাটি দিয়াৰ লগে লগে এতিয়া কুৱেশ্যনটো সুধিছে যে এই ৰেড কালাৰটো যে আছিলে দেখিছিলোঁ তেনেকুৱা ধৰণৰ মানে কাটিয়াৰ ভিতৰৰ ভাগটো ওলাব নে নোলায় তো সেই যিটো ভিতৰৰ ছাইডটোতো বগা বা বেলেগ কালাৰ ওলাব সেইটো ৰঙা নোলায় সেই কাৰণটো ৰঙা নাই ছাইডতো ৰঙা আছে এতিয়া এনেকুৱা ধৰণৰ কেইটা পিচ ওলাব যিকেইটা পিছত নেকি কি হ'ব দুটা কালাৰ একজেক্টলি আছে টু ফেচেছ পেইণ্টেড দুইটা ফেচত ৰেড কালাৰ আছে তাৰমানে চোৱা এই পিচটোত যদি আমি চাবলৈ যাওঁ এই ছাইডটো ৰেড আছে এই ছাইডটো ৰেড থাকিব পিচটো থাকিব নে নাথাকে তেনেকুৱা ধৰণৰ কেইটা পিছত ওলাব
ঠিক আছে ইয়াৰ ওপৰত এটা মই সম্পূৰ্ণ ক্লাছেছ আনিছোঁ সোনকালে কাৰণ ইয়াক বুজাই থাকিলে বহুত টাইম লাগি যাব আৰু পেপাৰ এনালিচিছৰ ক্লাছটো বহুত দীঘলে যাব গতিকে ইয়াৰ আনচাৰটো আছিলে 24 তোমালোকে 24 এতিয়া মনত ৰাখি থোৱা মই ইয়াৰ ওপৰত নেক্সট ক্লাছ এটা লৈ আহিম বহুত ধুনীয়াকৈ এক্সপ্লেইন কৰি দিম কুৱেশ্যনটো বুজাই দিলোঁ তোমালোকক আনচাৰ কেনেকৈ উলিয়াব লাগে তাক মই তোমালোকক বুজাই দিম এই কুৱেশ্যনটো বহুত এটা ইণ্টাৰেষ্টিং কুৱেশ্যন হয় মই লিটাৰেলি শ্বকড হৈছোঁ যে এনেকুৱা ধৰণৰ কুৱেশ্যন উন্নত মানদণ্ডৰ কুৱেশ্যন দেখিবলৈ পাইছোঁ আমাৰ পৰীক্ষাত এটা বহুতেই ভাল ধৰণৰ কুৱেশ্যনছ দিছে এইটো আচলতে তোমালোকে যদি চোৱা ইয়াৰ পৰা O1 আউট কৰিবলৈ কৈছে তাৰমানে ইয়াত এটা অমিল আছে অমিলটো বাহিৰ কৰিবলৈ কৈছে তোমালোকে যদি ভালকৈ চোৱা এই যে শব্দটো দেখিছা ইয়াত এটা শব্দ সোমাই আছে ইয়াত যে দেখিছা এটা যেনে ষ্টিল ইয়াত কি সোমাই আছে ষ্টিল শব্দটো সোমাই আছে তোমালোকে যদি চোৱা STEEL ষ্টিল হ'লে নাই হোৱা তাক উল্টা পুল্টা কৰি দিছে যেনে এইটো মংকি হয় এইটো কি হয় মংকি তাক মানে জাষ্ট কি কৰি দিছে তোমালোকক উল্টা পুল্টা কৰি থৈ দিছে তোমালোকৰ অকণমান চাবলৈ কাৰণে যেনে এইটো হ'ল এলুমিনিয়াম এইটো কি হৈ গ'ল এলুমিনিয়াম এইটো হ'ল ষ্টিল বুজি পালানে নাই পোৱা ঠিক তেনেকৈ ধৰণে আমি যদি চাবলৈ যাওঁ এইটো ঠিক তেনেকৈ ধৰণে এটা হ'ব কি হ'ব তোমালোকে চোৱাচোন তোমালোকৰ মতে কোৱা ই কি হ'ব আৰু ই কি হ'ব তোমালোকৰ মতে কোৱা আৰু এই যি দুটা হ'ব এইকেইটাৰ ওপৰতে ডিপেণ্ডেবল হৈ আমি আনচাৰটো পাম বুজি পালানে আনচাৰটো কিবা ফটাফট এতিয়া আমি এই গোটেইকেইটা যে পালোঁ এইকেইটাৰ পৰা আমি কি পাই গুচি যাম বিপৰীতটো পাই গুচি যাম আৰু সেই বিপৰীতটো আমি এতিয়া ক'ব লাগে যে আৰে ইজিলিটো ওলাই গ'ল কাৰণ এই গোটেইকেইটা চোৱাৰ লগে লগে ইমানখিনি চোৱাৰ প্ৰয়োজনীয়তাও আমাৰ হাতত নাই কিয় নাই তোমালোকে নিশ্চয় গম পাইছা কি পালা আনচাৰটো একজেক্টলি এলুমিনিয়াম কেনেকৈ হ'ল কৈছে চোৱা লিখি চোৱা এ আছে ইয়াত এ আছে তাৰপিছত এল আছে তোমালোকে লিখি যোৱাচোন এলুমিনিয়াম লিখি দিয়াচোন তো তোমালোকে নাপাবা জানো এনেকৈ ধৰণে ষ্টিল পোৱা লিখাকে ঠিক আছে ইয়াত মংকি পোৱা লিখাকে চোৱা এলুমিনিয়াম ষ্টিল বা এই যিকেইটা বস্তু হয় এই গোটেইকেইটা বস্তুৱেই কি হৈ যাব মেটেলৰ লগত জড়িত বস্তু হয় এটা কপাৰ এইটো হৈ গ'ল কি কপাৰ হয়নে নাহে এইটো হৈ গ'ল কি COP কপাৰ হৈ গুচি গ'ল তো গতিকে এই গোটেইকেইটা বস্তু কি হৈ গুচি গ'ল মেটেলৰ বস্তু হয় কিন্তু মংকিটো বেলেগ হয় গতিকে মংকিটো আমি ডিফাৰেঞ্চ পালোৱে গতিকে এইটো আমি কাৰেক্ট আনচাৰ দিব পাৰোঁ হ'ল নহয় য়েছ কপাৰ য়েছ বৰখা মেইনা তো গতিকে আমি কপাৰ পাই গুচি গ'লোঁ হ'ল নহয় কপাৰ ঠিক তেনেকৈ ইয়াকো আমি এটা পাওঁ তো গতিকে দুটা চোৱাৰ পিছত আৰু চাব লগা নাই এই দুটাৰ পিছত বিপৰীতটো হৈ গ'ল মংকি না এলুমিনিয়াম কপাৰ আৰু ষ্টিলৰ লগত বিপৰীতটো হৈ গুচি গ'ল গতিকে আৰু চাই থকাৰ সময় নষ্ট কৰাৰ কিবা লাভ আছে একো লাভ নাই গতিকে মংকিটো আমি এটা আনচাৰ হিচাপে পালোঁ এটা ব্লাড ৰিলেশ্যনশ্বিপৰ কুৱেশ্যন সুধিছে কিয় নুসুধিব তোমালোকক ব্লাড ৰিলেশ্যনশ্বিপৰ কুৱেশ্যন সোধে হ'ল নহয় এইটো কুৱেশ্যন তোমালোকৰ আহে কাৰণ কেনেকৈ ধৰণে আহিব তোমালোকে সেইটো আমি কৈ আহিছোঁ ইয়াৰ কেইবাটাও টাইপ আছে আৰু ইয়াৰ উত্তৰটো আমি কেনেকৈ কৰিম চাওঁ হা P and Q are brothers P আৰু Q হৈ গুচি গ'ল কি ব্ৰাদাৰ্ছ দুইটা মানে ককাই ভাই R and S are sisters R আৰু Sৰ কথা আমি ইয়াত পাইছোঁ নে নাই পোৱা বাদ দিলোঁ দি son of P P এটা son আছে পুতেক আছে গতিকে আমি son লিখি দিলোঁ প্লাছ ইজ ব্ৰাদাৰ অফ S কাৰ ব্ৰাদাৰ বুলি ক'লে Sৰ ব্ৰাদাৰ হয় বুলি ক'লে তাৰ আগতে পাইছিলোঁ R and S are sisters গতিকে R আৰু S দুইটা sisters হৈ গুচি গ'ল মানে ইহঁতি দুজনী বাইক ভনীয়েক হয় কিন্তু ইহঁতৰ তাত একেলগতে ককাই বা ভায়েক এটাও আছে সেইটো আমি কনফাৰ্ম হ'লোঁ তাৰপিছত যে Q ইজ ৰিলেটেড টু R আৰে ইহঁতৰ দুটা সম্বন্ধ কি আৰে কিউক কি বুলি মাতিব আৰৰ দেউতাকৰ ভায়েকক কি বুলি মাতিব আংকুল বুলি মাতিব গতিকে আনচাৰটো কি হৈ গ'ল আংকুল আংকুলটো আমি কাৰেক্ট আনচাৰ হিচাপে পাই গ'লোঁ আৰু বেছি কুৱেশ্যনছ নাই এইটোতো আৰু ইজি কুৱেশ্যন চোৱা গোটেই 10টা কুৱেশ্যনৰ ভিতৰত দুটা নে তিনিটা কুৱেশ্যন অকণমান টাফেষ্ট আহিছিলে মইতো ক'বলৈ যোৱা নাই যে টাফেষ্ট নহয় কিন্তু বাকীখিনি কুৱেশ্যনটো একেবাৰে ইজি হয় ভাতৰ লগত পানী খোৱাৰ দৰে সহজ হয় এ মেন ৱাক্স 10 মিটাৰ টুৱাৰ্ডছ ইষ্ট 10 মিটাৰ ইষ্টত খোজকাঢ়িলে ইষ্ট মানে মনত পৰিছেনে এইফালে যোৱাটোক ইষ্ট বুলি কোৱা হয় দেন টাৰ্ণ লেফ্ট ল'লে এণ্ড ৱাক 5 মিটাৰ কিমান গ'ল 5 মিটাৰ গ'ল দেন টাৰ্ণ লেফ্ট এগেইন আকৌ লেফ্ট ল'লে ৱাক্স কিমান 10 মিটাৰ্ছ এগেইন হাউ ফাৰ এণ্ড ইন হুইচ ডাইৰেকশ্যন আৰে ডিষ্টেঞ্চটো আমি গম পালোঁ 5 মিটাৰ ডাইৰেকশ্যন ইয়াত আছে ইয়াৰ পৰা গৈছে এইটো কি বুলি কোৱা হয় নৰ্থ বুলি কোৱা হয় গতিকে 5 মিটাৰ নৰ্থ 5 মিটাৰ নৰ্থত বাছ ইমানেই হৈ গুচি গ'ল চ' টোটেল তোমালোকৰ 10টা কুৱেশ্যনছ আহিছিলে 10টা কুৱেশ্যনছৰ ভিতৰত তোমালোকে কিমান নম্বৰ পালা জনোৱা এটা কুৱেশ্যন তোমালোকৰ শুদ্ধ হ'ল B.Ed এণ্ট্ৰেন্স এক্সামত আজি তাক তোমালোকে জনোৱা আৰু কেইটা আনচাৰ তোমালোকে কৰিব থাকি আহিলে তাক জনোৱা
ঠিক আছে ইয়াৰ পিছত তোমালোকক এটা সংঘচাৰে মেথছৰ যিকেইটা কুৱেশ্যনছ পৰীক্ষাত আহিছিলে সেইকেইটাৰ ওপৰত তোমালোকক এটা দেখাব কাৰ কাৰ শুদ্ধ হ'ল কাৰ কাৰ কাৰেক্ট হ'ল হয়নে ওপৰত আছে তো গতিকে এইকেইটাৰ ওপৰত এটা ক্লাছেছ কৰিব সংঘচাৰে মই সংঘচাৰক মাইক্ৰফোনটো দি দিছোঁ তোমালোকে বাকীখিনি কৰা থেংক ইউ ওকে গুড আফটাৰনুন সকলোকে সবৰে এক্সাম দিলা B.Ed কেনেকুৱা হৈছে কোৱাচোন মেথছৰ পেপাৰখন কেনেকুৱা পালা কোৱাচোন ঠিকে থাকে আহিছে নে অলপ টান পালা নে মডাৰেট পালা নে একেবাৰে ইজি পালা ঠিক আছে এতিয়া চোৱা প্ৰথমৰ কুৱেশ্যনটো চোৱা কি আছে চোৱা ইয়াত কি আছে এইটো স্পীডৰ পৰা আহিছে স্পীড টাইম ডিষ্টেন্সৰ পৰা আহিছে কুৱেশ্যনটো ঠিক আছে কুৱেশ্যনটোত কৈছে কি এ ট্ৰেইন 120 মিটাৰ লং ঠিক আছে এখন ট্ৰেইন যিটো 120 মিটাৰ লং passes a pole in 6 সেকেন্ড কৈছে ঠিক আছে এটা পোল পাস হয় 6 সেকেন্ডত আমাক সুধিছে যে হোৱাট ইজ দা স্পীড অফ দা ট্ৰেইন কিহত সুধিছে কিহত কিলোমিটাৰ পাৰ আৱাৰত সুধিছে ঠিক আছে কিলোমিটাৰ পাৰ আৱাৰত সুধিছে এটো কি কৰিবা প্ৰথম ইয়াত কি আছে পোল আছে যদি কেনেবাকৈ ট্ৰেইন এখন পোল এটাইদি পাস হৈ যায় তেতিয়া আমি কি কৰো তাৰ মানে কি আছে এটো আমি ডিসটেন্সটো ধৰিব নালাগে ঠিক আছে পোল থাকিলে আমি তে জানো স্পীডৰ ফৰ্মুলাটো কি আছিল স্পীড ইকুৱেল টু ডিসটেন্স ডিভাইডেড বাই টাইম এতিয়া ডিসটেন্স কিমান দিছে 120 ঠিক আছে টাইমটো কিমান দিছে 6 এতিয়া এটো কি আছে মিটাৰ পাৰ সেকেন্ডত আছে বস্তুটো কিহত আছে মিটাৰ পাৰ সেকেন্ডত আছে ওকে এতিয়া এটো কি হ'ব 6 2 গুণ 12 ঠিক আছে এটো 20 হ'ব 20 মিটাৰ পাৰ সেকেন্ড কিন্তু আমাক সুধিছে কি কোৱেশ্যনটোত আমাক সুধিছে কি কিলোমিটাৰ পাৰ আৱাৰ এতিয়া আমি কেনেকে মিটাৰ পাৰ সেকেন্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰ কৰিব পাৰো আমি কি কৰিম আমি 18/5 এৰে মাল্টিপ্লাই কৰিম ঠিক আছে মিটাৰ পাৰ সেকেন্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰ লৈ কনভাৰ্ট কৰিবলৈ হলে আমি কি কৰিম সংখ্যাটোৰ লগত 18/5 এ মাল্টিপ্লাই কৰিলে আমি কি পাম কিলোমিটাৰ পাৰ আৱাৰ হ'ব ইয়াৰ লগত তোমালোকে 20 ইনটু 18/5 কৰা মাল্টিপ্লাই কৰা তেতিয়া কি হৈ যাব কিলোমিটাৰ পাৰ আৱাৰ হ'ব 5 4 গুণ 20 আৰু 4 ইনটু 18 হলে কিমান পাবা এটো হ'ব 72 ঠিক আছে এটো হ'ব 72 হ'ব ওকে স্পীডটো কিমান হ'ব 72 এটো কাৰ কাৰেক্ট হৈছে কোৱাচোন সবৰে কাৰেক্ট হৈছে জাস্ট এই বস্তুটো তোমালোকে জানিব লাগিছিল যে মিটাৰ পাৰ সেকেন্ডৰ পৰা কিলোমিটাৰ পাৰ আৱাৰ লৈ আমি কেনেকৈ কনভাৰ্ট কৰো 18/5 এৰে মাল্টিপ্লাই কৰিলে হৈ গল ওকে এতিয়া নেক্সট কুৱেশ্যনটো চোৱা এই কুৱেশ্যনটোত কি কৈছে চোৱাচোন দা এভাৰেজ অফ 5 নাম্বাৰ ইজ কি কৈছে 5 নাম্বাৰ ইজ 28 বুলি কৈছে ইফ 1 নাম্বাৰ ইজ এক্সক্লুডেড কৈছে মানে অটৱাই দিলে ঠিক আছে দা এভাৰেজ বিকামস কিমান হয় 25 হৈ গৈছে দা এক্সক্লুডেড নাম্বাৰ কি কৈছে কোনোবাই কৰিলা এটো আৰু কাৰোবাৰ আনসাৰ কোনে কোৱাচোন কোনোবাই যদি ট্ৰাই কৰিলা হিচামতে বহুতে কৈছে চাগে কি হ'ব পাৰে চাওচোন ইয়াত প্ৰথমে কি কৰিবা 5 জন মানুহৰ এভাৰেজটো কিমান দিছে যে 28 দিয়া আছে আমি কি কৰিম এই 5 জনৰ টোটেল সামটো উলিয়াম ঠিক আছে টোটেল সামটো কেনেকৈ উলিয়াম টোটেল সামটো আমি 5 জনৰ কেনেকৈ উলিয়াম আমি এই 5 এ 28 ৰ লগত কি কৰিম মাল্টিপ্লাই কৰিম ঠিক আছে এই 5 টোৱে 28 ৰ লগত মাল্টিপ্লাই কৰিম কিমান হ'ব 8 5 গুণ 40 শূন্য 4 5 2 গুণ 10 10 4 14 কিমান হ'ব 140 হ'ব হৈ গল তাৰ পাছত কি কৈছে যে এজন মেম্বাৰ অটৱাই দিলে 5 জন মানুহ আছিল তাৰ পৰা এজন মানুহ অটৱাই দিলে কিমান হ'ল নেক্সট 4 জন মানুহ থাকিল আৰু 4 জন মানুহৰ এভাৰেজটো কিমান হ'ব 25 হ'ব মানে 4 জনৰ যদি এভাৰেজটো 25 হয় 4 জনৰ টোটেল সামটো কিমান হ'ব 4 জনৰ টোটেল সামটো কিমান হ'ব 4 জনৰ কি কৰিবা 4 ইনটু 25 কিমান পালা 100 পালা 5 জনৰ টোটেল সামটো 140 4 জনৰ কিমান হয় 100 এতিয়া এক্সক্লুডেড মেম্বাৰ জনৰ কিমান হ'ব 5 জনৰ পৰা 4 জনৰ টোটেল সামটো মাইনাস কৰি দিয়া কিমান পাবা 140 - 100 কিমান পালা 40 হ'ব এজ টু নাম্বাৰটো কি হ'ব এক্সক্লুডেড নাম্বাৰটো 40 হ'ব ঠিক আছে এটো 40 হ'ব এটো কি হয় এভাৰেজৰ কনসেপ্টটো ইউজ হৈছে এভাৰেজ কি আছিল যে সাম ডিভাইডেড বাই নাম্বাৰ অফ টাৰ্ম ঠিক আছে নাম্বাৰ অফ টাৰ্ম হৈ গল সংখ্যা গিটাৰ যোগফল ডিভাইডেড বাই সংখ্যা কিমানটা আছে হেতুৱে হৰণ কৰিব লাগে হেতু এভাৰেজ এতিয়া কিমানটা আছে 5টা আছে তাৰ এভাৰেজটো দিয়া আছে আমি সামটো উলিয়ালো এই ফৰ্মুলাটো ইউজ কৰি এই গিটা কৰিছো হৈ গল সবৰে উলাইছে 40 মজা এতিয়া নেক্সট কোৱেশ্যনটো চোৱা এটো কোৱাচোন কেনেকৈ কৰিবা A can do a piece of work ঠিক আছে A কামটো কৰে যে A can do a piece of work in 12 days B can do the same
ইন 15 days ঠিক আছে এ 12 দিনত কৰে বি এ কামটো 15 দিনত কৰিব পাৰে এটো কি হ'ব পাৰে কোৱাচোন এটো কোনোবাই কৰিছিলা ট্ৰাই কৰিছিলা মই কৰি আছো বা কোৱাচোন আনসাৰটো এ কোনোবা এটা কাম কিমান দিনত কৰিব পাৰে 12 দিনত বি এ কোনোবা এটা কাম কিমান দিনত কৰিব পাৰে 15 দিনত কৰিব পাৰে ঠিক আছে এতিয়া কি কৰিবা এ আৰু বি এ টোটেল কিমান কাম কৰিব টোটেল কামটো আমি কি কৰো টোটেল কামটো কি হ'ব কৰিলে আমি এই সংখ্যা দুটাৰ এলসিএম উলিয়াও ঠিক আছে এলসিএম অফ 12 আৰু 15 12 আৰু 15 ৰ এলসিএম টো কি হ'ব 12 আৰু 15 ৰ এলসিএম টো কি হ'ব পাৰে কোৱাচোন আমি কি কৰিম টোটেল ওয়ার্কটো উলিয়াই লম ঠিক আছে কি হ'ব পাৰে এটো প্ৰাইম ফেক্টৰাইজেশ্যন কৰিলে 3 ইনটু 2 স্কয়াৰ 15 টো কৰিলে কি হ'ব 3 ইনটু 5 এটো হ'ব এলসিএম টো কি হ'ব 3 ইনটু 2 স্কয়াৰ ইনটু 5 এটো কিমান হ'ব এটো 60 হ'ব ঠিক আছে মানে এটো এলসিএম টো 60 পালা মানে হেতৰ টোটেল ওয়ার্কটো কিমান হ'ব টোটেল ওয়ার্কটো 60 হ'ব যদি 60 হয় তেতিয়া তোমালোকে এফিচিয়েন্সি মানে কাৰ্যক্ষমতা তোমালোকে এফিচিয়েন্সি কি হয় বস্তুটো জানিব লাগিব ঠিক আছে মই টাইম এন্ড ওয়ার্কও শিকোৱা আছে এই লাৰ্নিং এক্সপিকে প্লেলিষ্টৰে তোমালোকে চাব পাৰা ঠিক আছে 10 11 মান ক্লাস কোৱা আছে ইয়াত কি হ'ব এৰ এফিচিয়েন্সি কিমান হ'ব 12 লগত কি পূৰণ কৰিলে 60 হ'ব 5 12 60 4 লগত কি পূৰণ 15 লগত কি পূৰণ কৰিলে 4 15 60 হ'ব মানে এৰ এফিচিয়েন্সি কিমান 5 আৰু বিৰ এফিচিয়েন্সি কিমান 4 মানে এ এদিনত 5টা কাম কৰিব পাৰে আৰু বি এদিনত 4টা কাম কৰিব পাৰে এতিয়া এখিনি মহাই দিলো ঠিক আছে এটো এতিয়া কামটো এতিয়াও খতম হোৱা নাই এতিয়া চোৱা এ আৰু বি এদিনত কিমান কাম কৰিব এ আৰু বি এদিনত কিমান কাম কৰিব এদিনত কিমান কাম কৰিব হেতু কাৰ লগত সমান হ'ব এহেতৰ দুটাৰ এফিচিয়েন্সি দুটা যোগ কৰিলে হৈ গল ঠিক আছে এফিচিয়েন্সি দুটা যোগ কৰিলে কিমান হ'ব 5 + 4 = কিমান হ'ব 9 আৰু কোৱেশ্চনটোত কি কৈছে এ আৰু বি কিমান দিনলৈকে কামটো কৰে 5 দিনলৈকে কামটো কৰে ঠিক আছে 5 দিনলৈকে 5 দিনত কি এদিনত যদি 9টা ইউনিট কাম কৰে 5 দিনত 9 * 5 5 9 গুণ কিমান হ'ব 45টা কাম কৰে টোটেল কাম কেটা আছে 60টা কৰে কেটা 45টা বাকি থাকিলে কিমান ৰিমেইনিং কিমান ৰিমেইনিং বাকি থকা কামখিনি কোনে কৰিব ৰিমেইনিং কিমান হ'ব 60 - 45 এটো কিমান হ'ব 15 হ'ব এতিয়া হে বাকি থকা কামটো কোনে কৰিব বিএ কৰিব আৰু বিএ কিমান দিনত হে কামটো ফিনিশ কৰিব বিএ এদিনত 4টা ইউনিট কাম কৰিব পাৰে আৰু বিএ টোটেল কাম বাকি আছে কেটা 15টা গটিকে হে 15টা কাম বিএ কিমান দিনত খতম কৰিব কি কৰিবা ইয়াত বি লিখিবা ওপৰত 15 আছে জিটো ৰিমেইনিং ওয়ার্কটো ডিভাইডেড বাই তাৰ এফিচিয়েন্সিটোৱে ডিভাইড কৰি দিবা এটো হৰণ কৰিলে কি পাবা কোৱাচোন এটো হৰণ কৰিলে পাবা 3 কি পাবা 3 ইয়াত কিবা এটা অপচন এটা মিছ হৈ আছে চাগে কোৱেশ্চনটোত ঠিক আছে 3 ৰখিবা 3 ঠিকে আছে 3.75 হ'ব ওকে এটো হ'ব 3.75 আনসাৰ হ'ব বি অপচনটো ওকে সবৰে ওলাইছে বি অপচন 3.75 ওকে এটো টাইম এন্ড ওয়ার্কৰ কনসেপ্টত কৰিব পাৰে হৈ গল আনসাৰ 3.75 এতিয়া এটো সোৱা এ শপকিপাৰ অফাৰ এ ডিসকাউন্ট 10% অন দা মার্কেট প্রাইস ঠিক আছে মার্কেট প্রাইসত কি কইলে যে 10% ডিসকাউন্ট দিলে আৰু অন দা মার্কেট প্রাইস অফ এন আইটেম এন্ড স্টিল গেইনস কি 20% প্রফিট 10% মার্কেট প্রাইসৰ ওপৰত দিয়াৰ পাছতো তাৰ কি হল যে 20% প্ৰফিট হল প্ৰফিট কিমান হল 20% আৰু দিছে যে মার্কেট প্রাইসটো কিমান কৈছে যে 600 এতিয়া তোমালোকে কি কৰিবা এই 600 ৰ 10% ডিসকাউন্টটো কিমান হ'ব 10/100 000 কাট খাই গল কিমান 60 টকা ডিসকাউন্ট হল ঠিক আছে 60 টকা ডিসকাউন্ট হল মানে কিমান হ'ব 600 - 60 কৰি দিলা কিমান পালা 540 পালা মানে ইমান টকাত হি কি হল ইমান টকাত হি কি কৰিব ইমান টকাত হি বস্তুটো দিলে ঠিক আছে এতিয়া হে 540 টকাত যে যেতিয়া হি লব কি কৈছে যে এ শপকিপাৰ অফাৰ্স ডিসকাউন্ট অন মার্কেট প্রাইস এ 540 টকাত হি যেতিয়া বস্তুটো দিব তেতিয়া তাৰ কিমান হ'ব প্ৰফিট হ'ব বিকিলে 120% প্ৰফিট হ'ব তোমালোকে কি কৰিবা ইয়াত আমাক কষ্ট প্রাইসটো সুধিছে আমি কি কৰিম কষ্ট প্রাইসটো কি বুলি ধৰিম 100% বুলি ধৰিম ঠিক আছে আৰু হি যদি প্ৰফিট কিমান হয় প্ৰফিট যদি তাৰ 20% হয় ঠিক আছে প্ৰফিট যদি তাৰ 20% হয় তেতিয়া হলে সেল প্রাইসটো কিমান হ'ব সেল প্রাইসটো হ'ব 120% আৰু হে 120% টো কাৰ লগত সমান হ'ব এই 540 ৰ লগত সমান হ'ব ঠিক আছে 540 ৰ লগত সমান হ'ব 120% ইকুৱেল টু কিমান হ'ব 540 ইয়াৰ পৰা 1% টো কিমান হ'ব 540 ডিভাইডেড বাই 120 আমাক কি লাগে আমাক লাগে 100% লাগে আমাক কষ্ট প্রাইসটো লাগে 100% কিমান হ'ব 100% কিমান হ'ব এই 540
ডিভাইডেড বাই 120 ইনটু 100 ঠিক আছে 0 0 কাট খাই গ'ল ইয়াত লিখ কৰিছো চোৱা 54 ঠিক আছে 12 ইনটু 100 হৈ আছে এটো হ'ব 25 4 25 100 3 4 গুণ 12 3 গুণ 3 3 8 গুণ 24 18 ইনটু 25 কৰা কি পাবা আনসাৰ পাবা 450 পাবা ঠিক আছে আনসাৰটো কিমান হ'ব 450 হ'ব ঠিক আছে ইয়াৰ আনসাৰটো হ'ব 450 হ'ব ওকে এটো আমাক কষ্ট প্ৰাইসটো উলিয়াব দিছে তোমালোকে 100% ধৰি কৰিব পাৰিবা হৈ গ'ল এটো চোৱা ইয়াত কি সুধিছে যে হাউ মেনি টাৰ্মস আৰ দেয়াৰ ইন 24816 আপ টু কিমান দিছে যে 4096 এটো কেনেকৈ কৰিবা কোৱাচোন ইয়াত তোমালোকে কি কৰা এটো 2 টু দি পাৱাৰ 1 2 স্কয়াৰ 4 2 কিউব 8 2 to the power 4 16 ঠিক আছে 2 to the power 5 32 32 এনেকে তোমালোকে যদি 2 ৰ পাৱাৰ কি হলে 2 ৰ পাৱাৰটো কি হলে ঠিক আছে 2 ৰ পাৱাৰটো কি হলে 4096 হ'ব এটো কি হ'ব এটো হ'ব 2 to the power 12 হ'ব ঠিক আছে এটো হ'ব 2 to the power 12 হ'ব আনসাৰ কি হ'ব এটো হ'ব 2 to the power 12 হলে কি পাবা 4096 পাবা মানে ইয়াত কিমানটা টার্ম ৰাখিব এটো কি হ'ব এটো হ'ব 12 এটো আনসাৰ কি হ'ব 12 হ'ব ঠিক আছে আনসাৰটো কি হ'ব 12 হ'ব সবৰে ওলাইছে 12 ঠিক আছে 2 to the power 12 হলে তোমালোকে এটো 4096 পাবা হৈ গ'ল ওকে হৈ গ'ল এতিয়া আৰু এই কোৱেশ্যনটো কৈ দিয়া দা ডিজিট ইন দা ইউনিট প্লেস এটোটো একেবাৰে সহজ কোৱেশ্যন এটো একোৱে নাই দা ডিজিট ইন দা ইউনিট প্লেস অফ দা স্কয়াৰ অফ দা লিষ্ট অড কম্পোজিট নাম্বাৰ ইজ এটোটো একেবাৰে পানী কোৱেশ্যন কোৱাচোন কি হ'ব পাৰে জাস্ট পঢ়া লগে লগে আনসাৰটো ওলাই আছিল কম্পোজিট নাম্বাৰ সুধিছে কম্পোজিটৰ লিষ্ট আটাইতকৈ সৰু অড কম্পোজিট নাম্বাৰটো কি হয় আটাইতকৈ সৰু অড কম্পোজিট নাম্বাৰটো কি হয় 1 2 3 4 ঠিক আছে 4 5 6 7 8 9 অড সুধিছে 3 প্ৰাইম 5 প্ৰাইম 7 প্ৰাইম 8 নহয় 9 টো হৈছে আটাইতকৈ লিষ্ট 9 টো হৈছে আটাইতকৈ লিষ্ট অড কম্পোজিট নাম্বাৰ কি হল এতিয়া কি কৈছে এটো স্কয়াৰ কৰিব কৈছে 9 স্কয়াৰ কৰিলে কিমান পাবা 81 পাবা আমাক সুধিছে ইউনিট প্লেস এটো হৈছে এককৰ ঘৰত থকা সংখ্যাটো আনসাৰ কি হ'ব 1 হ'ব আনসাৰটো কি হ'ব 1 হ'ব ঠিক আছে অপচন বি টু কাৰেক্ট এটো কৈ দিয়া এটোটো একেবাৰে সহজ ইয়াত কি কৰিব লাগে তোমালোকে 45 কি কৈছে যে the smallest number to be added to 1000 so that the sum is exactly divisible by কি হয় 45 কৈছে এটোটো কৈ দিয়া এটো কি হ'ব পাৰে এটো একেবাৰে সহজ 45 এটা সংখ্যা হৰণ যাব 45 হৰণ যাব মানে কি 5 9 গুণ 45 সংখ্যাটো 5 এৰো যাব লাগিব আৰু 9 যাব লাগিব ইয়াত কি কৰিবা যে 1000 লগত কি এড কৰিবা 1000 লগত যদি আমি 10 এড কৰো কি হ'ব 1010 এতিয়া 9 হৰণ কৰিবলৈ হলে আমি কি চাও গুটেকিটা যোগ কৰো এইকিটা যোগ কৰিলে কি পাবা 2 পাবা 2 ক 9 হৰণ কৰিব পাৰিবা সম্ভৱে নহয় 1035 কইলা কাৰণ 1000 আছিল যোগ কৰিব লাগিব স্মলেষ্ট নাম্বাৰ এডেড কৰিব লাগিব 1035 5 নি 8 একে 9 9 যদি 9 হৰণ যায় লাষ্টত 5 আছে 5 এৰো যায় এটো অপচন হ'ব পাৰে ঠিক আছে বাকি সোৱা এটো 1020 হ'ব সম্ভৱে নহয় 5 এটো সম্ভৱ নহয় অপচন কি হ'ব বি অপচনটো এটো তোমালোকে অপচনৰ হয়তে এলিমিনেট কৰিব পাৰিবা এটো এলসিএম লৈ কৈ থাকিবলৈ দৰকাৰ নাই জাস্ট অপচন হৈ গল এটো এটা এতিয়া এই কোৱেশ্যনটো চোৱা এটোটো কি আও সাকসেসিভ মেথড লগাই দিয়া মেথছৰ কোৱেশ্যন ঠিকই আহিছিল আজি এবাৰ ঠিক আছে 10ৰ ভিতৰত কোনোবা 10 কৰিব পৰা টাইপৰ কোৱেশ্যন আহিছিল এটো কৈ দিয়া এ নাম্বাৰ ইজ ইনক্ৰিজ বাই 25% দেন ডিক্ৰিজ বাই 20% পুছ কি হ'ব এটো প্ৰথম সাকসেসিভ মেথড 25% ইনক্ৰিজ ডিক্ৰিজ হলে -20% প্লাস 25 into -20 divided by কি হ'ব 100 এটো কিমান হ'ব 25% 20% ঠিক আছে এটো কি কৰিবা 25 4 100 4 5 গুণ 20 এটো কি হ'ব -5% আছে ঠিক আছে 25% -25% এটো কি হৈ গ'ল 0 হৈ গ'ল নো সেন্স এটো কি হ'ব নো সেন্স এটো 35% নহয় ঠিক আছে এটো নো সেন্স ওকে এটো নো সেন্স হ'ব ঠিক আছে এটো লাস্ট ম্যাথছ এটো লাষ্টত 10টা কোৱেশ্যনে দি এটো কি হ'ব পাৰে ধুনিয়াকৈ দি দিয়া ইন এ ট্ৰায়াঙ্গল এবিসি
In a triangle ABC, angle A is greater than angle B by 10%. Tarpasot angle B is greater than C by 10%. The value of the angle B is কি হ'ব পাৰে কোৱাচোন কি হ'ব পাৰে তো চোৱা হুস্কৈ এটা বনাই ললা আমি কি ধৰি ললো যে এংগুল বি টো কি ধৰি ললো এক্স ধৰি ললো ঠিক আছে এ বি চি এংগুল বি টো কি ধৰি ললো এক্স ধৰি ললো ঠিক আছে কৈছে যে এংগুল এ ইজ গ্ৰেটাৰ দেন এংগুল বি বাই 10 ডিগ্ৰী এটোক আমি কি ধৰিম এক্স প্লাছ 10 ডিগ্ৰী আৰু কি কৈছে যে এংগুল বি ইজ গ্ৰেটাৰ দেন এংগুল চি বাই 10 ডিগ্ৰী এংগুল বি ইজ গ্ৰেটাৰ দেন এংগুল চি বাই 10 ডিগ্ৰী মানে এংগুল চি টো কি হ'ব এটো যদি এক্স হয় এটো হ'ব এক্স মাইনাছ 10 ডিগ্ৰী ঠিক আছে আৰু আমি জানো যে ত্ৰিভুজৰ তিনটা কোণৰ সমষ্টি কিমান 180 ডিগ্ৰী বহাই দিয়া x plus 10 x plus okay x minus 10 equal to 180 10 10 কাট খাই গল 3x equal to 180 ইয়াৰ পৰা x ৰ ভ্যালু কিমান হ'ব 180 divided by 3 এটো কিমান হ'ব 60 হ'ব ঠিক আছে এই অপচন ডি অপচনটো কাৰেক্ট হ'ব ওকে ঠিক আছে ম্যাথছৰ ইমান গিটা কোৱেশ্চনে আছিলে ঠিক আছে এটো আছিলে আৰে এটো আছিলে the 40% of a number is equal to 4/5 of another number the ratio between the number is কি হ'ব পাৰে এটো একেবাৰে সহজ কি কৈছে যে 40% of এটা নাম্বাৰ ধৰি ললা x equal to 4/5 of কি কৈছে another number y ধৰি ললা 40% মানে কি 40/100 x এবোৰ কোৱেশ্চন মই বহুত প্ৰেক্টিস কৰি আছিলো ঠিক আছে এই বস্তুটো পুৰা প্ৰেক্টিস কৰি আছিলো এটো কি হ'ব 4/5 y 4 কেবাৰ যায় 10 বাৰ যায় 5 কে আৰে 4 10 5 20 এটো 0 0 কাট খাই গল 1/2x equal to y আমাক লাগে কি লাগে x by y equal to কি হ'ব 2/1 গটিকে x is to y কিমান হ'ব 2:1 অপচন কি হ'ব বি অপচনটো কাৰেক্ট ঠিক আছে ইমান গিটাই আছিল 10টা কোৱেশ্চন খতম কিমান কাৰেক্ট হৈছে তোমালোকে কবা ওকে ঠিক আছে এক্সামটো এটা খতম হ'ল ওয়াৰ্ল্ড কাপটো হেপা পুলুৱা চাবা আৰু দেই ঠিক আছে সকলো এক্সাম আজি কেনেকুৱা কৰিলে বাৰু এক্সাম ঠিকে গৈছে নে সো আশা কৰিছো আপোনালোকৰ সকলোৰে পৰীক্ষা ঠিকে গৈছে টিচিং এপ্টিটিউডৰ যেকেইটা কোৱেশ্চন আছিলে টিচিং এপ্টিটিউডৰ কোৱেশ্চন কেইটা সলভ কৰিবলৈ মই আহিছো তো 10টা কোৱেশ্চন আছিলে কোৱেশ্চন পেপাৰখন চাই এটো অনুভৱ কৰিছো যে আমি যিখিনি প্ৰেক্টিস কৰিছিলো সেইখিনিৰ ভিতৰতে কোৱেশ্চন আহিছে আৰু ইনফ্যাক্ট বহুত কেইটা কোৱেশ্চন একদম কমন পৰিছে গতিকে আশা কৰিছো আপোনালোকৰ ভাল হৈছে সকলোৰে সো আমাৰ এটা কোৱেশ্চন নাম্বাৰ আমাৰটো 46 আমাৰ কোনটো সেটৰ আছিলে জানো 46 ৰ পৰা আছিলে সো কোৱেশ্চনটোত আছিলে আমাক following are a few statements on teaching learning process
শিক্ষণ প্ৰক্ৰিয়াৰ বাবে কেইটামান ষ্টেটমেণ্ট দিয়া হৈছে আৰু সেই ষ্টেটমেণ্ট কেইটা কোনকেইটা আমাক সুধিছে যে ষ্টেটমেণ্ট কেইটা দি দিছে which of the above statements are correct prepositions in respect of teaching learning process অৰ্থাৎ ইয়াৰ ভিতৰত কোনকেইটা কাৰেক্ট হয় আমাক সেইটো সুধিছিলে সো এই কোৱেশ্চনটো একদম কমন কোৱেশ্চনে আছিলে যিখিনি আমি আগত প্ৰেক্টিছ কৰিছিলো ইয়াতে আমাক যিকেইটা ষ্টেটমেণ্ট দিয়া আছিলে when students fail in a test it is the teacher who fails শিক্ষাৰ্থীসকলে অকৃতকাৰ্য হৈছে তাৰ অৰ্থটো হৈছে শিক্ষকজনে হয়তো ভালকে পঢ়াব পৰা নাই যেটো কাৰণে টেষ্টত শিক্ষাৰ্থীসকল ফেল হৈছে সো এটো সকে কাৰেক্ট হয় নেক্সট কৈছে every teaching must aim at ensuring learning সো এটো কাৰেক্ট হয় সকলো শিক্ষণৰ অৰ্থ হৈছে আমি লাৰ্নিং কৰিবলৈ বিচাৰা নেক্সট আমাক আকৌ থাৰ্ডটোত কৈছিলে there can be teaching without learning taking place সো এটো হয় নহয় চাওক যে কি হয় নেক্সট আমাক ফৰ্থ হেৰিটোত কোৱা হৈছে there can be no learning without teachingত আমাৰ লাৰ্নিং হয় নে নহয় এটোতে অকনমান সকে কনফিউজন আছে বাকি গুটেই কিটাটো প্ৰায় অলমোস্ট হয় a teacher also learns while teaching শিক্ষকে যেতিয়া পঢ়ায় তেতিয়া তেওঁ নিজেও শিকে এটো কাৰেক্ট হয় real learning implies rote learning এটো কেতিয়াও নহয় গতিকে ইয়াত নোহোৱাৰ ভিতৰত আছে আমাক অপচন 4 টো নহয় আৰু অপচন 7 টো নহয় 4 আৰু 7 নহয় তাৰ বাদ দি পেলাই গুটেই অপচন কিটা বাকি কিটা হয় গুটেই কিটা হয় মানে 1 2 3 1 2 3 and 5 একিটা কাৰেক্ট হয় that means ইয়াৰে অপচন ডি টো হৈছে কাৰেক্ট আনসাৰ সো নেক্সট আমি আহো নেক্সট কোৱেশ্চন তুলে আহো ইয়াতে assertion and reason দিয়া আছে সো assertion টোত আছিল all teaching should aim at ensuring learning সকলো শিক্ষণৰ অৰ্থ হৈছে আমাৰ মানে সকলো টিচিংৰ বা সকলো পাঠদানৰ অৰ্থ হৈছে আমি শিক্ষণ কৰা এটো সকে শুদ্ধ হয় নে নহয় চাব আপোনালোকে ৰিজনটো কৈছে all learning results from teaching সকলো শিক্ষণ কেৱল টিচিংৰ পৰাই হয় তে কোনটো হয় নহয় আমি হেতু চাব লাগে সো আমি যদি চাও যে yes আমি টিচিং কৰা মানে অৰ্থটো হৈছে আমি লাৰ্নিং কৰিম এটো ট্ৰু হয় কিন্তু সকলো লাৰ্নিং এ যে টিচিংৰ পৰা আহে এনেকুৱা নহবও পাৰে গতিকে এটো হয় ফলস যদি ইয়াৰ অপচন যেটো আছে a is true and r is false that means অপচন সি টো হৈছে ইয়াত কাৰেক্ট আনসাৰ আমি আশা কৰিছো আপোনালোকে যিসকলে আনসাৰ দি আছে শুদ্ধ আনসাৰ দি আছে তাৰমানে আপোনালোকে কাৰেক্ট কৰিছে নিশ্চয় নেক্সট কোৱেশ্চনটো আহিছে আমাৰ Next question to say if a teacher is not able to answer a question asked by a student he or she should এজন শিক্ষকে যেতিয়া শিক্ষাৰ্থীসকলে সোধা প্ৰশ্নটো উত্তৰ দিব নোৱাৰে শিক্ষকেটো শিক্ষাৰ্থীসকলক বহুত প্ৰশ্ন সোধে কিন্তু যেতিয়া শিক্ষাৰ্থীসকলে শিক্ষকক প্ৰশ্ন কৰিব শিক্ষকে যদি আনসাৰটো নাজানে তেতিয়া হলে কি কৰিব ask the student to sit down and allow others to ask question এজন শিক্ষাৰ্থীক বহিবলৈ ক'ব আৰু বেলেগ এজনক প্ৰশ্ন সুধিবলৈ অপচন দিব হেতু কৰিব নে কৈছে give a wrong answer confidently ভুল আনসাৰ এটা কনফিডেন্টলি দিব এটো কেতিয়াও নহয় শিক্ষকৰ কাৰণে say that he or she will find out the answer in the next day এটোৱে সাগে কাৰেক্ট অপচন হ'ব আৰু অপচন ডি কি আছে আমি চাই লও ignore the student and continue teaching শিক্ষাৰ্থীজনক ইগনোৰ কৰি টিচিং কন্টিনিউ কৰিব এটো কেতিয়াও নহয় শিক্ষকৰ কাম হ'ব কি কৰিব এজ এ টিচাৰ আপুনি কি কৰিব যদিহে আপুনি বিষয়বস্তুটো নাজানে তেতিয়া হলে নেক্সট দিনা শিক্ষাৰ্থীসকলক আপুনি পঢ়ি আহি পেলাই বা ষ্টাডি কৰি বা আপুনি জানি আহি পেলাই তেওঁলোকক বুজাই দিব অপচন সি টো হৈছে কাৰেক্ট আনসাৰ হ'ব লাগে ইয়াত নেক্সট আমি কোৱেশ্চন তুলে আহো প্ৰশ্ন খুব ধুনীয়া প্ৰশ্ন আহিছে আপোনালোকে গুটেকেটা কাৰেক্ট কৰিব লাগে আসলতে নেক্সট To handle students with different learning speeds, a teacher should. আমি জানো যে শ্ৰেণী কক্ষত সকলো একে লাৰ্নিং এবিলিটিৰ শিক্ষাৰ্থী নাথাকে গতিকে সকলো ইন্ডিভিজুৱেল ডিফাৰেন্স অনুযায়ী বা লাৰ্নিং এবিলিটিজ অনুযায়ী আমি যেতিয়া শিক্ষাৰ্থীসকলক মানে ট্ৰিট কৰিম বা হ্যান্ডেল কৰিম তেতিয়া আমি কি কৰিব লাগিব কৈছে ইউজ ভেৰাইড টিচিং ষ্ট্ৰেটেজিজ টু ৰিচ এভৰি লাৰ্নাৰ আমি বিভিন্ন ধৰণৰ টিচিং ষ্ট্ৰেটেজি ব্যৱহাৰ কৰিম যাতে সকলো শিক্ষাৰ্থীক আমি সাঙুৰি ল'ব পাৰো নেক্সট দিছে টিচ এট এ ভেৰি স্লো পেজ টু হেল্প এভৰিৱান লাৰ্ন খুব মানে স্লো গতিত যাবলৈ কৈছে যাতে সকলোৱে শিকিব পাৰে বুলি কৈছে অপচন সিত কৈছে ফোকাস অনলি অন দা স্লো লাৰ্নাৰ্স কেৱল যিসকল মানে স্লো লাৰ্নাৰ তেওঁলোককে ফোকাস কৰিবলৈ কৈছে অপচন ডিত কৈছে ইগনোৰ দা স্লো লাৰ্নাৰ্স এণ্ড ফোকাস অন দা এভাৰেজ ষ্টুডেণ্টছ
শ্ল' লাৰ্ণাৰসকলক ইগন'ৰ কৰি এভাৰেজ ষ্টুডেণ্টখিনিক ফ'কাছ কৰিবলৈ কৈছে এজ এ টিচাৰ আপুনি কি কৰিব যে সকলো শিক্ষাৰ্থীৰ নিড ফুলফিল কৰিব পৰাকৈ আপুনি ভেৰাইট টিচিং ষ্ট্ৰেটেজি ব্যৱহাৰ কৰিব লাগিব যাতে প্ৰত্যেকজন শিক্ষাৰ্থী বেনিফিটেড হয় ঠিক আছে চ' এইটো আপোনালোকে শুদ্ধ কৰিছে বুলি ভাবিছোঁ নেক্সট কুৱেশ্যনটোত আছিলে which of the following is not a characteristic of effective teaching ফলপ্ৰসূ শিক্ষণৰ বৈশিষ্ট্য কোনটো নহয় আমাক সুধিছে ডাইনামিক ইণ্টাৰেকশ্যন ষ্টেটিক এণ্ড আনচেঞ্জিং মেথডলজি নহয়তো সুধিছে দেই এইমিং ফৰ পাৰ্চনেলিটি ডেভেলপমেণ্ট ইউজ অফ ভেৰিয়াছ ইনষ্ট্ৰাকশ্যনেল ষ্ট্ৰেটেজিছ যেতিয়া আপোনালোকৰ ইফেক্টিভ টিচিং হ'ব চ' আমাৰ ইণ্টাৰেকশ্যনটো ডাইনামিক বা চেঞ্জেবল হ'ব লাগিব ফ্লেক্সিবল হ'ব লাগিব নহয়তো সুধিছিলে যিহেতুকে আমাক নটটো সুধিছিলে ষ্টেটিক বা আনচেঞ্জিং মেথডলজি কেতিয়াও নহ'ব কাৰণ শিক্ষাৰ্থীসকলৰ নিড এণ্ড ডিমাণ্ড অনুসৰি কি হৈছে যে শিক্ষকে টিচিং মেথড বা টিচিং ষ্ট্ৰেটেজিটো চেঞ্জ কৰিব লাগিব গতিকে কেতিয়াও ষ্টেটিক বা আনচেঞ্জিং মেথডলজি ব্যৱহাৰ কৰিলে অল টাইমৰ কাৰণে এপ্লিকেবল কেতিয়াও নহয় গতিকে সেইটোৱে নটো আমাৰ ওলালে বাকীকেইটা আমাৰ চোৱা তেতিয়া দৰকাৰেই নপৰিব আৰু হয়নে চ' তেতিয়াহ'লে আমাৰ ইয়াতে অপশ্যন বিটো হৈছে কাৰেক্ট আনচাৰ নেক্সট কুৱেশ্যনটোলৈ যদি আমি যাওঁ চ' নেক্সট কুৱেশ্যনটোত আমাৰ আছে ডিউৰিং এ ক্লাছৰুম ডিবেট এ টিচাৰ ইণ্টেনশ্যনেলি প্ৰেজেণ্টছ কণ্ট্ৰডাক্টৰী ভিউ পইণ্টছ অন এ ছ'চিয়েল ইছ্যু দ্য প্ৰাইমেৰী টিচিং অবজেক্টিভ ইজ টু যেতিয়া ক্লাছৰুমত তৰ্ক মানে দিয়া হৈছে তৰ্ক কৰিবলৈ দিয়া হৈছে তেতিয়াহ'লে ছ'চিয়েল ইছ্যুৰ ওপৰত তৰ্ক কৰিবলৈ দিয়া হৈছে চ' শিক্ষকে কি মানে অবজেক্টিভ লৈ পেলাই এই টিচিংটো কৰিছে এইটো কথা আমাক সুধিছে ঠিক আছে ইয়াতে অপশ্যনকেইটাত আমাক কৈছে কনফিউজ ষ্টুডেণ্টছ টু টেষ্ট ইণ্টেলিজেঞ্চ প্ৰমোট ক্ৰিটিকেল থিংকিং এণ্ড এনালিটিকেল ৰিজনিং ইনক্ৰিজ চিলেবাছ কাভাৰেজ কুইকলি এনকাৰেজ কম্পিটিশ্যন এমাং লাৰ্ণাৰ্ছ যেতিয়া ডিবেট কৰিব আপোনালোকে তেতিয়া সদায় চাব যে শিক্ষাৰ্থীসকলক ক্ৰিটিকেল থিংকিং ক্ৰিয়েটিভ থিংকিং বা এনালিটিকেল থিংকিং বা এক্সপ্ৰেছন স্কিল এইবিলাক ডেভেলপ কৰিবলৈ ডিবেটটো দিয়া হয় গতিকে অপশ্যন বিত আমাক যিহেতুকে আছে প্ৰমোট ক্ৰিটিকেল থিংকিং এণ্ড এনালিটিকেল ৰিজনিং এইটোৱে কাৰেক্ট আনচাৰ হ'ব তাৰমানে অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ চ' নেক্সট আছিলে আমাৰ নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকে যিসকলে যদি পৰীক্ষা দিয়াসকলে আনচাৰ দি আছে শুদ্ধ শুদ্ধ আনচাৰ দি আছে তেতিয়াহ'লে আপোনালোকৰ এইখিনি কাৰেক্টেই হৈছে নেক্সট কুৱেশ্যনটোত আছিলে হুৱেন ষ্টুডেণ্টছ ফ্ৰম ডাইভাৰ্ছ কালচাৰেল বেকগ্ৰাউণ্ডছ পাৰ্টিচিপেট ইকুৱেলি ইন ক্লাছৰুম ইণ্টাৰেকশ্যন দ্য টিচাৰ ইজ প্ৰাইমেৰিলি প্ৰমোটিং যেতিয়া ডাইভাৰ্ছ কালচাৰেল বেকগ্ৰাউণ্ডৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক বৈচিত্ৰতাপূৰ্ণৰ মানে বেকগ্ৰাউণ্ডৰ ল'ৰা ছোৱালীয়ে যেতিয়া ক্লাছৰুম ইণ্টাৰেকশ্যনত অংশগ্ৰহণ কৰিছে তেতিয়া টিচাৰে কোনটো বস্তুত মেইন মানে প্ৰমোট কৰিবলৈ চাব লাগিব কোনটোত ফ'কাছ কৰিব সেইটো আমাক কৈছে কালচাৰেল ডমিনেন্স চাব নে ছ'চিয়েল এক্সক্লুশ্যন চাব নে ডেম'ক্ৰেটিক লাৰ্ণিং এনভাইৰনমেণ্ট চাব নে অথৰিটেৰিয়ান ডিচিপ্লিন চাব যেতিয়া ডাইভাৰ্ছ বুলি কৈ দিব তেতিয়া সদায় চাব যে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ অনুসৰি বা ডেম'ক্ৰেটিক লাৰ্ণিং কৰিবলৈ তেওঁলোকক অপশ্যন দিব লাগিব তাৰমানে অপশ্যন চিটো হ'ব ইয়াৰ কাৰণে কাৰেক্ট আনচাৰ য'ত আছে ডেম'ক্ৰেটিক লাৰ্ণিং এনভাইৰনমেণ্ট এটা তেওঁলোকক প্ৰভাইড কৰিব লাগিব এতিয়া তেওঁলোকে কি হৈছে তেওঁলোকৰ স্পীডত বা তেওঁলোকৰ ডাইভাৰ্চিটি অনুসৰি তেওঁলোকে শিকাৰ সুবিধা পাব নেক্সট আমাৰ আছে কুৱেশ্যন নম্বৰ 53 কুৱেশ্যন নম্বৰ 53টোত আছে এ টিচাৰ ইণ্টিগ্ৰেটছ ৰিয়েল লাইফ কমিউনিটি প্ৰব্লেমছ ইনটু ক্লাছৰুম ইনষ্ট্ৰাকশ্যন ডেভেলপছ ছ'চিয়েলি ৰেছপনচিবল লাৰ্ণাৰ্ছ দিছ এপ্ৰ'চ প্ৰাইমেৰিলি এমফেচাইজেছ ৰিয়েল লাইফ কমিউনিটি প্ৰব্লেমত ইণ্টিগ্ৰেট কৰিবলৈ টিচাৰে এতিয়া কি বস্তুটোত কি এপ্ৰ'চটোত ফ'কাছ কৰিব অপশ্যনকেইটাত দিয়া আছে ৰোড লাৰ্ণিং মুখস্থ শিক্ষণ এইটোতো নহয় চাগে এক্সপেৰিয়েঞ্চিয়েল এণ্ড কণ্টেক্সুৱেল লাৰ্ণিং অভিজ্ঞতা ভিত্তিক বা দক্ষতা ভিত্তিক শিক্ষণ মেকানিকেল প্ৰেক্টিচ যিটো মানে যান্ত্ৰিকভাৱে শিকাটো কৈছে আইচলেটেড থিয়ৰিটিকেল ইনষ্ট্ৰাকশ্যন এই গোটেইকেইটাৰ ভিতৰত কোনটো এপ্ৰপ্ৰিয়েট হ'ব যিহেতুকে ৰিয়েল লাইফ কমিউনিটি প্ৰব্লেমৰ ওপৰত বুলি কৈছে গতিকে আকৌ কৈছে ছ'চিয়েলি ৰেছপনচিবল লাৰ্ণাৰ বুলি কোৱাৰ লগে লগে চ' এক্সপেৰিয়েঞ্চিয়েল আৰু কণ্টেক্সুৱেল লাৰ্ণিংটো ইয়াত কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি চ' নেক্সট আমি যদি যাওঁ কুৱেশ্যন নম্বৰ 53টোত আছিলে আমাৰ
53 আছিলে when students are not doing the tasks during group activities then which of following a teacher should do so ইয়াতে কোৱা হৈছে যে গ্ৰুপ এক্টিভিটি এটা যদি শিক্ষাৰ্থীসকলে কৰিবলৈ বিচৰা নাই বা অংশগ্ৰহণ কৰা নাই তেতিয়া শিক্ষকে কি কৰিব লাগিব বহুত সময়ত আমি এনেকুৱা হোৱা দেখাই পাওঁ গ্ৰুপ এক্টিভিটি কৰিবলৈ মন নকৰে তেতিয়া শিক্ষকে কি কৰিব লাগিব আমাৰ অপচন কিটাত দিছে provide clear roles and instruction to each প্ৰত্যেকজন শিক্ষাৰ্থীক নিজৰ ভূমিকা বা নিজে কি কৰিব লাগিব এই কথাৰ ক্লিয়াৰ বা স্পষ্ট নিৰ্দেশনা দিব লাগিব নহলে কৈছে ৰিমাইণ্ড দ্য ষ্টুডেণ্টছ এবাউট দেয়াৰ এক্টিভিটিজ তেওঁলোকৰ নিজা নিজা কাম কি তাক মনত পেলাই দিব লাগিব অপচন চিত কৈছে এলাউ ষ্টুডেণ্টছ টু ডিছকাছ এমাং দেমছেল্ফ শিক্ষাৰ্থীসকলক তেওঁলোকৰ নিজৰ মাজতে আলোচনা কৰিবলৈ দিব লাগিব অপচন ডিত আমাক কৈছে ডিছকণ্টিনিউ দ্য গ্ৰুপ এক্টিভিটিজ সেই গ্ৰুপ এক্টিভিটিজটো তাতে সামৰি শেষ কৰি দিব লাগিব এতিয়া কোনটো কৰিব এজ এ টিচাৰ কি কৰিব লাগিব জানেনে যদিহে গ্ৰুপ এক্টিভিটিজত শিক্ষাৰ্থীসকলে অংশগ্ৰহণ কৰিবলৈ বিচৰা নাই তেতিয়াহ'লে তেওঁলোকক স্পষ্ট নিৰ্দেশনা দিব লাগিব প্ৰত্যেকৰে ভূমিকাটো কি আৰু প্ৰত্যেকে সেইটো অনুপাতে দায়িত্ব পালন কৰিছে নে নাই গতিকে অপচন এটো হ'ব ইয়াতে কাৰেক্ট আনসাৰ এটোত বহুতে সি বুলি কৈছে তেওঁলোকৰ মাজতে ডিসকাস কৰিবলৈ দিলে হেতুৰ সমাধান কেতিয়াও নোলাব নহলে তেওঁলোকে গ্ৰুপ এক্টিভিটিজত সকলোৱে সমানে পাৰ্টিসিপেট কৰিলেহেঁতেন গতিকে তেওঁলোকৰ মাজত সমাধান মানে ডিসকাস কৰি কোনো সমাধান উলিয়াব নোৱাৰে গতিকে অপচন এটোৱে বেষ্ট অপচন হ'ব কিন্তু অপচন বি টো আমাক অকমান হয় যেন লাগে ই অকমান উচ্চৰ সম্পৰ্ক হয় শিক্ষাৰ্থীসকলক তেওঁলোকৰ নিজা কামৰ বিষয়ে মনত পেলাই দিব কিন্তু তাৰ উপৰি যিহেতুকে ক্লিয়াৰ ইনষ্ট্ৰাকচন দিয়া কথা হৈছে আপোনাৰ ভূমিকাটো শিক্ষক গতিকে আপোনাৰ ইনষ্ট্ৰাকচন দিব আপুনি সিহঁতক নিৰ্দিষ্ট কৰি দিব তেওঁলোকৰ নিজা কাম কোনটো গতিকে অপচন এটো একদম কাৰেক্ট আনসাৰ হ'ব নেক্সট কোৱেশ্চন আৰু লাষ্ট কোৱেশ্চন টিচিং এপ্টিটিউডৰ এটো চাগে লাষ্ট কোৱেশ্চন so which of the following should be the main goal of classroom management শ্ৰেণীকোঠাৰ ব্যৱস্থাপনাৰ মূল লক্ষ্য কি হ'ব লাগে should be বুলি কৈছে ন কি হ'ব লাগে to maintain proper discipline so discipline maintain কৰা নে অনুশাসন পালন কৰা হয় নে to assign engaging task to students শিক্ষাৰ্থীসকলক অন্তৰ্ভুক্ত হোৱা কিবা কামত মানে ব্যস্ত কৰাই ৰাখিব to use appropriate teaching method নে আপুনি উপযুক্ত শিক্ষণ পদ্ধতি ব্যৱহাৰ কৰিব to maintain order and maximum learning কোনটো কৰিব এটা দুটা কথা আছে যেহেতুকে কৈছে ক্লাছৰুম মেনেজমেন্ট বুলি কৈছে আপুনি ক্লাছটো মেনেজ কৰিবলৈ হলে আপুনি ডিসিপ্লিন মেইনটেইন কৰিবই লাগিব নহলে এটা আপুনি সিস্টেমেটিক টিচিং কৰিব নোৱাৰিব আপোনাৰ এনভায়ৰনমেন্টটো ভাল হৈ নাথাকিব এনভায়ৰনমেন্টটো ভাল নহলে কি হ'ব আপুনি প্ৰপাৰলি টিচিং কৰিব নোৱাৰিব টিচিংত কিছুমান অসুবিধা আহিব তাৰ কাৰণে কি হ'ব যে আপুনি যদি প্ৰপাৰ ডিসিপ্লিন মেইনটেইন কৰে তেতিয়াহলে আকৌ ডিসিপ্লিনত দুটা কথা থাকে ইন্টাৰনেল ডিসিপ্লিন আৰু এক্সটাৰনেল ডিসিপ্লিন আমি নিজে বুজি পাই পেলাই কৰাটো আৰু ইম্পোজ কৰি পেলাই কৰাটো গতিকে এটুটকে বেছি ইম্পোজ কৰিলেটো এটো এটা মানে নেগেটিভ কথালৈ গুছি যাব গতিকে ইয়াতে আটাইতকে এপ্ৰোপ্ৰিয়েট কোনটো অপচন হ'ব বাৰু আপোনালোকে অৰ্ডাৰ মেইনটেইন কৰিবলৈ ট্ৰাই কৰিব লাগিব তেতিয়া ক্লাছৰুমৰ সিচুৱেশনটো ভাল থাকিব তেতিয়া আপুনি এটা ফেভৰেবল মানে কি হৈছে লাৰ্নিং এনভায়ৰনমেন্ট ক্ৰিয়েট কৰিব পাৰিব গতিকে অৰ্ডাৰ মেইনটেইন কৰিব চাব লাগিব তাৰ মানে সিস্টেমেটিক অৰ্ডাৰত আপুনি যাবলৈ ট্ৰাই কৰিব লাগিব আৰু মেক্সিমাইজ লাৰ্নিং যিমান পাৰে সিমান শিক্ষণক প্ৰসাৰ কৰিব লাগিব অপচন ডি টো হ'ব ইয়াতে কাৰেক্ট আনসাৰ ঠিক আছে এই 10টা কোৱেশ্চনে আছিল আমাৰ টিচিং এপ্টিটিউডৰ আৰু যিসকলে আমাৰ লগত সংযুক্ত হৈ আছিল মই আশা কৰিছো তেওঁলোকৰ চাগে গোটেই কেইটা কোৱেশ্চনে শুদ্ধ হ'ব লাগে কিয়নো আমি যিমানখিনি কোৱেশ্চন প্ৰেক্টিছ কৰিছিলো দুটামান কোৱেশ্চন একদম ডাইৰেক্টলি আহিছে আৰু বহু কেইটা কোৱেশ্চন একদম সিমিলাৰ মিনিংত আহিছে গতিকে মই আশা কৰিছো সকলোৱে শুদ্ধ কৰিছে শুভেচ্ছা থাকিল আপোনালোকৰ ৰিজাল্ট বিলাক ভালকে ওলাওক আপোনালোকে এখন ইনষ্টিটিউচনত নিজৰ আসনখন সুৰক্ষিত কৰক শুভেচ্ছা জনাই আজি মোৰ প্ৰশ্নোত্তৰ আলোচনা হিতান্তি ইয়াতে শেষ কৰিছো ইয়াৰ পাছত আমাৰ বাকিখিনি পৰ্যায় আগবাঢ়ি যাব ধন্যবাদ নমস্কাৰ কি খবৰ পৰীক্ষা কেনেকুৱা হ'ল সকলোৱে ভাল হ'লনে আজি যি 25টা জিকেৰ কোৱেশ্চন আহিছিলে সেই 25টাত আজি কিমান পালো আমি তাৰ সম্পৰ্কে এতিয়া এই ক্লাছটোৰ জৰিয়তে আমি আলোচনা কৰিম কিমান পালো 25টাৰ ভিতৰত কোনে কোনে কিমান পালো
জিকেৰ কুৱেশ্যন কেইটা খুব মানে ইজি নাছিলে, যথেষ্ট কঠিন কুৱেশ্যনেই আছিলে। মানে বহুতখিনি বিষয় নতুনকৈ হেৰি কৰিছে। গতিকে প্ৰথমটো কুৱেশ্যন আহিছিলে, ইন 2019 হুইচ পপুলাৰ ছিংগাৰ ৱাজ এৱাৰ্ডেড দ্য ভাৰত ৰত্ন এৱাৰ্ড। 2019ত কোনগৰাকী ছিংগাৰে ভাৰত ৰত্ন এৱাৰ্ড লাভ কৰিছিলে? লতা মংগেশকাৰ নে আশা ভোছলে নে ভূপেন হাজৰিকা? ইয়াতে শুদ্ধ উত্তৰ হ'ব 2019ত ভূপেন হাজৰিকাই, আমাৰ অসমৰ সুধাকণ্ঠ ভূপেন হাজৰিকাক ভাৰত ৰত্ন দিয়া হৈছিলে। এইটো নিশ্চয় সকলোৱে শুদ্ধ কৰিছে চাগে, এইটো 100%ৰ শুদ্ধ হ'ব লাগে। নেক্সট আহিলে, পিএম জি সূৰ্য পৰ্টেল was launched by which ministry? কোন মিনিষ্ট্ৰীয়ে এই পিএম সূৰজ লঞ্চ কৰিছে? কোনটো মিনিষ্ট্ৰীয়ে? মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট নে মিনিষ্ট্ৰী অফ ফাইনেন্স নে মিনিষ্ট্ৰী অফ ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্ট? শুদ্ধ উত্তৰ হ'ব চি। এইটো বহুতে ভুল কৰিছে, মিনিষ্ট্ৰী অফ ৰুৰেল ডেভেলপমেণ্ট নিশ্চয় দিছে চাগে, কিন্তু শুদ্ধ উত্তৰ হ'ব চি। ঠিক আছে, শুদ্ধ উত্তৰ হ'ব চি। নেক্সট, এইটোতো বহুতৰে ভুল হৈছে এইটো, কাৰণ ইয়াতে আমি গ্ৰীণ প্লেনেট ইন ছ'লাৰ ছিষ্টেম, গ্ৰীণ প্লেনেট, আমি গ্ৰীণ বুলি কোৱাৰ লগে লগে আমি পৃথিৱীৰ কথাটো মন কৰোঁ, হয়নে? কিন্তু পৃথিৱীক গ্ৰীণ বুলি কয় জানো? পৃথিৱীক ব্লু প্লেনেট, হয় নহয়? ব্লু বুলি কোৱা হয়। গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব ইউৰেনাছ। শুদ্ধ উত্তৰ হ'ব ইউৰেনাছক গ্ৰীণ প্লেনেট বুলি কোৱা হয়। ঠিক আছে, গ্ৰীণ প্লেনেট বুলি ইউৰেনাছক কোৱা হয়। নেক্সট আহিলে, দ্য ফাদাৰ অফ ইণ্ডিয়ান মিছাইল টেকনলজি। মিছাইল টেকনলজিৰ ফাদাৰ বুলি কাক কোৱা হয়? হোমী জাহাংগীৰ ভাবাক কোৱা হয় নে বিক্ৰম চাৰাভাইক কোৱা হয় নে APJ আব্দুল কালাম? এইটো মেক্সিমামৰ শুদ্ধ হৈছে APJ আব্দুল কালাম, মিছাইল মেন অফ ইণ্ডিয়াক আমি ফাদাৰ অফ মিছাইল বুলিও কওঁ। ঠিক আছে, গতিকে শুদ্ধ উত্তৰ হ'ব APJ আব্দুল কালাম। নেক্সট আহিলে, কিয়োটো প্ৰট'কল is an international treaty associated with which environmental issues? কোনটো ইছ্যু ইয়াৰ লগত কিয়োটো প্ৰট'কলৰ সৈতে জড়িত? কিয়োটো প্ৰট'কল আমি সকলোৱে জানো, কিয়োটো প্ৰট'কল এখন এনভাইৰমেণ্টেল মানে এখন চামিট, হয়নে? গতিকে ই কোনটো ইছ্যুৰ লগত জড়িত? ক্লাইমেট চেঞ্জ এণ্ড গ্ৰীণ হাউচ গেছৰ সৈতে ইটো জড়িত। গতিকে শুদ্ধ উত্তৰ হ'ব বি কাৰেক্ট এনচাৰ। কিন্তু বহুতে এইটো অজন লেয়াৰ অৰ্থাৎ চি অপশ্যন দি আহিছে বহুতে, কিন্তু শুদ্ধ উত্তৰ হ'ব বি। নেক্সট আহিলে, হু ইজ কনচিডাৰ্ড দ্য ফাদাৰ অফ ইণ্ডিয়ান স্পেচ প্ৰগ্ৰেম? ইণ্ডিয়ান স্পেচ প্ৰগ্ৰেমৰ ফাদাৰ বুলি কাক কোৱা হয়? আমি এইটো বহুতে আমি হোমী জাহাংগীৰ ভাবা বিষয়ে আমি কৰি আহিছোঁ, কিন্তু এইটো শুদ্ধ উত্তৰ হ'ব বিক্ৰম চাৰাভাই। বিক্ৰম চাৰাভাই কাৰেক্ট এনচাৰ। ঠিক আছে, নেক্সট আহিলে, as of today, which of the following is the highest civilian award conferred by the government of Assam? আসামৰ হাইষ্ট চিভিলিয়ান এৱাৰ্ডটো এজ এ প্ৰেজেণ্ট টাইমত টুডে, আজিৰ দিনত যদি আসামৰ হাইষ্ট চিভিলিয়ান এৱাৰ্ডটোৰ কি হ'ল? সেইটো হ'ব আসাম বৈভৱ। আসাম বৈভৱ 2021ৰ পৰা 21ৰ পৰা এই সন্মান দিয়া হৈছে। আসাম বৈভৱ, আসাম গৌৰৱ, আসাম সৌৰভ, এইসমূহৰ ভিতৰত আসাম বৈভৱ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড। আৰু বহুতে এইটো কিন্তু আমি সেই ভাৰত ৰত্নৰ আৰ্হিলে গৈ আমি অসম ৰত্ন দিছোঁ। অসম ৰত্ন এৱাৰ্ড হয় আছিলে, কিন্তু বৰ্তমান সময়ত অসম ৰত্ন এৱাৰ্ডটো বন্ধ হৈছে। এতিয়া বৰ্তমান সময়ত অসম ৰত্ন কেৱল দুগৰাকী ব্যক্তিক দিয়া হৈছিলে আমাৰ অসমৰ, আৰু এই আসাম বৈভৱ 3বাৰ দিয়া হয় এতিয়ালৈকে। 2011 2021ৰ পৰা দি আহিছে, আৰু 2024ত কোনে লাভ কৰিছে তাৰো কুৱেশ্যন আহিছিলে। গতিকে শুদ্ধ উত্তৰ হ'ব এ, কাৰেক্ট এনচাৰ এ। গ্ৰীণ ৰিভলিউশ্যন ইন ইণ্ডিয়া ৱাজ প্ৰিমিয়াৰলি ফ'কাছড অন ইনক্ৰিজিং দ্য
production of which crops কোনটো ক্ৰপৰ হৈতে এই গ্ৰীণ ৰিভলিউচন জড়িত গ্ৰীণ ৰিভলিউচনৰ পিতৃ কোন আমি তাৰ সম্পৰ্কেও আমাৰ আগৰ হেৰিবত কোৱেশ্চন আহিছে গতিকে এটো হ'ব শুদ্ধ উত্তৰ হ'ব বি কাৰেক্ট আনসাৰ বি যি সকলে বি দিছে কিন্তু এটো গ্ৰীণ ৰিভলিউচন বহুতে টি এণ্ড কফি দিছে কিন্তু শুদ্ধ উত্তৰ হ'ব বি ৰাইচৰ হৈতে জড়িত ব্লু ইকনমি কোনটোৰ হৈতে জড়িত ব্লু ইকনমি শুদ্ধ উত্তৰ হ'ব ডি শুদ্ধ উত্তৰ হ'ব ডি 9 question number 9 correct answer হ'ব ডি next আহিলে artificial intelligence 8 question number 10 এটোৰ শুদ্ধ উত্তৰ হ'ব এ reason to assertion to শুদ্ধ correct আৰু reason to ভুল false গতিকে শুদ্ধ উত্তৰ হ'ব সি কাৰেক্ট আনসাৰ সি যি সকলে সি দি আহিছে তেওঁলোকৰ শুদ্ধ হৈছে ইন্টাৰনেশনাল ডে অফ এডুকেশন ইন অবজাৰ্ভ এভৰি ইয়াৰ হুইচ ডেট কোন তাৰিখত ইন্টাৰনেশনাল ডে অফ এডুকেশন উদযাপন কৰা হয় কালি এই কুৱেশ্যনটো কালিৰ আমাৰ পেড কোজত মই এডিয়াৰি যি সকলে আমাৰ পেড কোজত আছে এডিয়াৰি যদি কোনোবাই আমাৰ পেড কোজত যদি কোনোবাই আজি বিএডৰ এক্সাম এন্ট্ৰেন্স এক্সাম দিছে তেওঁ নিশ্চয় এটো পাৰিছে কালি মই এই বিষয়ে ডিসকাশন কৰিছো কালি এটো ক্লাস কৰিছিলো মই গতিকে ইয়াতে শুদ্ধ উত্তৰ হ'ব 24 জানুৱাৰী ইন্টাৰনেশনাল ডে অফ এডুকেশন বুলি 24 জানুৱাৰী কোৱা হয় উদযাপন কৰা হয় ঠিক আছে তাৰ পাছতে নেশনাল ভোটাৰ্স ডে 2026 ৰ থিমটো কি এভৰি ভোটাৰ কাউন্টস নে মাই ইণ্ডিয়া মাই ভোট এটো শুদ্ধ উত্তৰ হ'ব প্ৰত্যেকবাৰে একোটা থিম আমাৰ নিৰ্বাচন আয়োগে ভাৰি কৰে মানে নিৰ্ধাৰণ কৰে নিকে এই 2026 ৰ যেটো থিম আছিল সেই থিমটো মাই ইণ্ডিয়া মাই ভোট গতিকে শুদ্ধ উত্তৰ হ'ব বি ঠিক আছে শুদ্ধ উত্তৰ হ'ব বি নেক্সট আহিলে which state has been declared the country first paperless judiciary state Indiaৰ first কোনখন ষ্টেটে এই পেপাৰলেছ জুডিচিয়াৰী সিস্টেমটো তেওঁলোকে প্ৰয়োগ কৰিছে কোনখন ষ্টেটে শুদ্ধ উত্তৰ হ'ব সিকিমে বহুত বেছি দিন হোৱা নাই এটো কাৰেন্ট এফেয়াৰ্সৰ কোৱেশ্চন কাৰেন্ট এফেয়াৰ্স সিকিমে শেহতীয়াকে তেওঁলোকৰ জুডিচিয়াৰী সিস্টেমটো সম্পূৰ্ণৰূপে পেপাৰলেছ কৰি দিছে ঠিক আছে নেক্সট আহিলে নেশনাল স্পৰ্টছ ডে 2025 ৰ থিমটো কি আছিল যি আমাৰ নেশনাল স্পৰ্টছ ডে 2025 ৰ ইয়াতে থিমটো কি 1 ঘণ্টা খেল के मैदान में ठीक है शुद्ध उत्तर হ'ব সি শুদ্ধ উত্তৰ হ'ব সি ইয়াৰ থিমটো আছিল 2025 25ৰ স্পৰ্টছ ডেৰ থিমটো আছিল সি ঠিক আছে নেক্সট আহিলে আসাম বৈভৱ 2024 কোনে ৰিসিভ কৰিছে 2024 ৰ আসাম বৈভৱ এৱাৰ্ডটো যেটো নেকি আসামৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড শুদ্ধ উত্তৰ হ'ব ৰাণা প্ৰতাপ কলিতা আমাৰ অসমৰ ৰাণা প্ৰতাপ কলিতা হৌ ৰঙিয়াৰ এও ঘৰ ৰঙিয়া ঠিক আছে ৰাণা প্ৰতাপ কলিতা তেও ৰিটায়াৰ্ড ঠিক আছে গতিকে শুদ্ধ উত্তৰ হ'ব সি যি সকলে সি দিছে তেওঁলোকৰ শুদ্ধ হৈছে তাৰ পাছতে এটো which among the following tribal council of Assam is a statutory autonomous council and not a sixth schedule council এইখন এখন statutory autonomous কিন্তু ই sixth schedule নহয় sixth schedule area নহয় কোনখন কাউন্সিল আমিতো বড়োলেণ্ড টেৰিটৰি এটো sixth schedule প্ৰপাৰ sixth schedule কাৰ্বি আংলং টু sixth schedule area ডিমা হাছাও sixth schedule area থাকিলে কি সোণোৱাল কছাৰী অটোনমাস কাউন্সিল ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত আছে হেডকোৱাৰ্টাৰ ডিব্ৰুগড়ত আছে হয় না
সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ হেড অফিচ আছে ডিব্ৰুগড় গতিকে এইখন হ'ব 6 শিডিউলৰ বাহিৰৰ এখন অট'নমাছ কাউন্সিল ঠিক আছে গতিকে শুদ্ধ উত্তৰ হ'ব ডি নেক্সট নোবেল প্ৰাইজ উইনাৰ অফ এছিয়া ফাৰ্ষ্ট নোবেল প্ৰাইজ ক'ৰ এছিয়া মহাদেশৰ প্ৰথম নোবেল প্ৰাইজ কোনে পাইছে এটোতো আমি জানো নাজানো আমি সকলোৱে ৰবীন্দ্ৰনাথ টেগৰক দিছো হয়নে ৰবীন্দ্ৰনাথ টেগৰক দিছো যি নেকি 1913ত তেওঁ যি গীতাঞ্জলিৰ কাৰণে লাভ কৰিছিলে নোবেল প্ৰাইজ সাহিত্যৰ ক্ষেত্ৰত আৰু একমাত্ৰ বৰ্তমান সময়লৈকে একমাত্ৰ সাহিত্য নোবেল আমাৰ অসম ভাৰতবৰ্ষৰ গতিকে আৰু তেওঁ এই এছিয়া মহাদেশৰ প্ৰথম গৰাকী নোবেল প্ৰাইজ লাভ কৰা ব্যক্তি লগতে চি.ভি. ৰমনো এছিয়া মহাদেশৰ প্ৰথম গৰাকী বিজ্ঞানী যি নেকি এটো কেতিয়াবা যদি আমি পৰীক্ষা দিও নেক্সট এটো হয়তো আমি এটো কথাও মনত ৰখাটো ভাল যে চন্দ্ৰশেখৰ ভেংকট ৰমনো আমাৰ এছিয়া মহাদেশৰ প্ৰথম গৰাকী বিজ্ঞানী যি নেকি নোবেল প্ৰাইজ তেওঁ ফিজিক্সত লাভ কৰিছিল হয়নে গতিকে ইয়াত শুদ্ধ উত্তৰ হ'ব যিসকলে চি ডি আহিছে ৰবীন্দ্ৰনাথ টেগৰ দিছে তেওঁৰ লোকৰ শুদ্ধ হৈছে ৰিজাৰ্ভ বেংক কিমান চনত এষ্টাব্লিছ হৈছিল ৰিজাৰ্ভ বেংক এটো আমি সকলোৱে জানো ৰিজাৰ্ভ বেংক আমাৰ ইণ্ডিয়া বেংক সিস্টেমটোৰ আমিতো পঢ়ো আমাৰ মাদাৰ অফ আমাৰ ইণ্ডিয়া বেংকসমূহৰ মাদাৰ বেংক বুলি কোৱা হয় হয়নে গতিকে শুদ্ধ উত্তৰ হ'ব 1935 যিসকলে এ দিছে সেইসকলৰ কাৰেক্ট হৈছে তাৰ পাছতে লাষ্ট এমেণ্ডমেণ্ট দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হে লেটেষ্ট কোনটো কিমান সংখ্যক আমাৰ কনষ্টিটিউশ্যনখন বৰ্তমান সময়লৈকে কিমান বাৰ সংশোধন কৰা হৈছে হে লাষ্ট কোনটো সেইটো হ'ব কি 106 হে যি আমাৰ নাৰীৰ হেৰিখন যে বিলখনৰ সম্পৰ্কত যে এতিয়া গোটেই ভাৰতবৰ্ষ বিভিন্ন ধৰণৰ তুলপাৰ লাগি আছিলে বিভিন্ন ধৰণৰ যুক্তিতৰ্ক হৈছিলে সেই বিলখন যি সংশোধন কৰিছে 2023 ঠিকে টু লাষ্ট মানে কাৰেকচন হেৰি আছিল ওকে 106 ঠিক আছে গতিকে শুদ্ধ উত্তৰ হ'ব সি তাৰ পাছতে আমাৰ এই ডিস্ট্ৰিক্ট হেডকোৱাৰ্টাৰ তিনটা হেৰি দিয়া আছে গতিকে এই অপচন কিটাত আমি কোনটো কাৰেক্ট কোনটো ৰং আমি তাৰ পৰা বাছি উলিয়াব লাগে এতিয়া হাফলং হেডকোৱাৰ্টাৰ অফ ডিমা হাছাও এটো কাৰেক্ট ডিমা হাছাও হেডকোৱাৰ্টাৰ হাফলং হয় তাৰ পাছতে ৱেষ্ট কাৰ্বি আংলঙৰ হেডকোৱাৰ্টাৰ ডিফু এটো নহয় হয়নে ডিফু হেডকোৱাৰ্টাৰ হয় কাৰ্বি আংলঙৰ কিন্তু ৱেষ্ট কাৰ্বি আংলঙৰ নহয় ৱেষ্ট কাৰ্বি আংলঙৰ হেডকোৱাৰ্টাৰ কি আমৰেন হয়নে গতিকে তাৰ পাছতে আহিলে কাজল গাঁও চিৰাঙৰ হেডকোৱাৰ্টাৰ গতিকে 1 and 3 কাৰেক্ট 1 and 3 কোট অপচনত আছে 1 and 3 আছে সিট গতিকে সি কাৰেক্ট অপচন ঠিক আছে নেক্সট আহিলে ইউনেস্কোৱে যি ৱৰ্ল্ড হেৰিটেজ সাইট দিছে এই ৱৰ্ল্ড হেৰিটেজ সাইট ফাৰ্ষ্ট কালচাৰেল ৱৰ্ল্ড হেৰিটেজ সাইট নৰ্থ ইষ্ট ইণ্ডিয়াৰ গতিকে 2024ত দিছিলে এতিয়া তাৰ ভিতৰত কোনটো আমাৰ এটো হ'ব আমি এটো সকলোৱে জানো চৰাইদেউ মৈদামক ৱৰ্ল্ড হেৰিটেজ সাইট কৈছে আমাৰ অসমৰ তৃতীয়টো ৱৰ্ল্ড হেৰিটেজ সাইট আৰু একমাত্ৰ কালচাৰেল ৱৰ্ল্ড হেৰিটেজ সাইট হয় না আমাৰ অসমৰ একমাত্ৰ কালচাৰেল ৱৰ্ল্ড হেৰিটেজ সাইট হ'ল চৰাইদেউ মৈদাম গতিকে ইয়াতে সকলোৱে আমি চৰাইদেউ মৈদাম দিছো এটোটো কাৰো ভুল হোৱা নাই বুলি ক'ব লাগিব গতিকে শুদ্ধ উত্তৰ হ'ব বি তাৰ পাছতে এইটো মিলাব লাগে এই কেইখনমান হেৰি মানে আসাম একৰ্ড আছে বা এনেকুৱা ধৰণে হাইকোৰ্টৰ যি এক্ট আছে বা ট্ৰিটি অফ ইয়াণ্ডাবু গতিকে আমি এইখিনি জানো আসাম একৰ্ড 1985 হয়নে ইয়াণ্ডাবু আমি এইখন আমি নাজানো ধৰক এইখন নাজানিলে এইখন 1826 গতিকে আমি এই দুটা মিলিলে আমি ক'ব পাৰো যে সিট 1 ক'ত আছে সিট 1 দুটাত আছে গতিকে এই দুটা নহয় বিএনসি আমি আৰু এটা জানিব লাগিব এষ্টাব্লিছড অফ গুৱাহাটী হাইকোৰ্ট কেতিয়া এষ্টাব্লিছ হৈছে আমি সকলোৱে জানো 1948ত গতিকে D2 ক'ত আছে D2 এইকেইটাটো আছে গতিকে তাৰ পাছত আমি চাব লাগিব হে
কেপিটেল শ্বিলং কেপিটেল কেতিয়া শ্বিলঙৰ পৰা কেপিটেল কেতিয়া দিছপুৰলৈ অনা হৈছে 1973 গতিকে এইটোৱে আছে গতিকে শুদ্ধ অপশ্যন হ'ব বি হয় নাই বি শুদ্ধ অপশ্যন হ'ব বি কাৰেক্ট অপশ্যন গতিকে এইটো নিশ্চয় সকলোৱে মিলাব পাৰিছো ঠিক আছে তাৰ পাছতে আহিলে এইটো হুইচ অফিচিয়েল হিষ্টৰিকেল ডকুমেণ্ট ৱাৰ্ণ্ট ডেট unchecked migration from West Bengal would permanently change the cultural and demographic of Assam Brahmaputra Valley. Assam Brahmaputra Valley তলৰ কোনখন আমি আইনৰ কোনটো ৰিপৰ্টৰ জৰিয়তে গম পাইছো যে আমি এই হিষ্টৰিক আমাৰ যি ডেমোগ্ৰাফি চেঞ্জ এই কথাটো আমি কোনখন হেৰিয়ৰ ভিত্তিত আমি গম পাইছো গতিকে এইটো শুদ্ধ উত্তৰ হ'ব যি 1931 যি সেন্সাস ৰিপৰ্ট আসাম গতিকে ইয়াত আমি বহুতে ভুল কৰিছো 1951ৰ সেন্সাস ৰিপৰ্ট দিছো মানে 1951ৰ যি সেন্সাস ৰিপৰ্ট তাক দিছো কিন্তু আমি ইয়াতে এটা ধৰিবৰ কাৰণে খুব যেহেতু আসামৰ ডেমোগ্ৰাফিক চেঞ্জৰ কালচাৰেল এণ্ড ডেমোগ্ৰাফি চেঞ্জৰ বিষয়ে কুৱেশ্যনটো আছে গতিকে আমি তাত এটা কথা আমি অকণমান গুৰুত্ব দি দকে যদি ভাবিলোহেঁতেন তেতিয়া আমি এইটো ওলাই পৰে মানে 1931ৰ যি সেন্সাস ৰিপৰ্ট তো আসাম স্পেচিফিকভাৱে আসামৰ এখন ৰিপৰ্ট ঠিকে এই ৰিপৰ্ট এইটো শুদ্ধ উত্তৰ হ'ব 23ৰ কাৰেক্ট এনসাৰ হ'ব সি এইটো যিসকলে দিছে তেওঁলোকৰ শুদ্ধ হৈছে নেক্সট 24 যি ইনাৰ লাইন পাৰ্মিট আছে এই ইনাৰ লাইন পাৰ্মিট আমাৰ নৰ্থ ইষ্টত ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনে তলৰ কোনখন আইনৰ জৰিয়তে তাক ইমপ্লিমেণ্ট কৰিছে বা তাৰ অৰিজিনটো কোনখন আইনত আছে গতিকে আমি যদি চাওঁ দ্য বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন যি এক্ট 1973 গতিকে এই এক্টখনৰ জৰিয়তে আমাৰ কি হৈছে আমাৰ নৰ্থ ইষ্টৰ যি ইনাৰ লাইন পাৰ্মিট অৰুণাচল হওক বা নাগালেণ্ডৰ কিছু অংশ হওক মণিপুৰ হওক এইসমূহ এই ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থাটো এই 1873 বেংগল যি ৱেষ্টাৰ্ণ বেংগল যি ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন আছে এই এক্টখনতে এই বিষয়ত উল্লেখ আছে গতিকে আমি এই বিষয়টো কিন্তু বহুতে 1935ৰ যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট এইখনৰ দিছো কিন্তু ঠিক আছে গতিকে শুদ্ধ উত্তৰ হ'ব ইয়াতে ডি আৰু জি কে শেষৰটো কুৱেশ্যন আহিছিলে হুইচ এমং দ্য ফলোয়িং ডিষ্ট্ৰিক্ট অফ আসাম শ্বেয়াৰ্ড বাউণ্ডাৰী উইথ বোথ ভূটান এণ্ড ৱেষ্ট বেংগল এণ্ড ভূটানক কোনখন ডিষ্ট্ৰিক্টে বাউণ্ডাৰী শ্বেয়াৰ কৰিছে আমি ইয়াত গোটেইকেইখনে আমাৰ সন্দেহজনক মাত্ৰ আমি কোকৰাঝাৰ একমাত্ৰ বড়োলেণ্ডৰ ডিষ্ট্ৰিক্ট যি নেকি ৱেষ্ট বেংগলৰ বৰ্ডাৰ আছে উইথ ভূটানো আছে গতিকে শুদ্ধ উত্তৰ হ'ব যিসকলে কোকৰাঝাৰ দিছে এইসকলৰ শুদ্ধ হৈছে গতিকে কোনে কিমান পালো আমি এই 25টা কুৱেশ্যনৰ 25 নম্বৰত কোনে কিমান পালো 20ৰ ওপৰত কোনোবাই পালোনে 20ৰ ওপৰত কোনোবাই পালোনে গতিকে এই 25ত কোনে কিমান পালো সেইটো কমেণ্টত জনাই থব 25টা কুৱেশ্যনত আৰু টোটেল এজ এ পেপাৰখনত কিমান পালো সেইটো পাৰিলে জনাব নেক্সট যি আমাৰ ইংলিছ পাৰ্টটো আছে ইংলিছ পাৰ্টটো আমাৰ জয়ন্ত ছাৰে আহিব গতিকে জয়ন্ত ছাৰে এই পাৰ্টটো সম্পৰ্কে আপোনালোকক বুজাব ধন্যবাদ জয় আই অসম সকলোকে নমস্কাৰ আশা কৰিছো সকলোৰে পৰীক্ষা ভালেই হৈছে আজি ইয়েছ তো যিমান দূৰ সম্ভৱ আমাৰ ইংলিছ ছেগমেণ্টৰ কথা আহে যিমান দূৰ ঠিক আছে চ' ইংলিছ যিটো আমাৰ আজি পৰীক্ষাটো হৈ গ'ল য'ত চিলেবাছটো আমি যদি চাইছিলোঁ সকলোৱে হয়তো এগ্ৰী হ'বা যে চিলেবাছ দুই এটা কুৱেশ্যন কিন্তু আমি যদি চাবলৈ যাওঁ এনেকুৱা লাগিছে যেন অলপ যেন ফালৰি কাটি গ'ল এনেকুৱা লাগিছে নহয়নে বাৰু যি কি নহওক পৰীক্ষাটো কেনেকুৱা হ'ল পাৰ্টিকুলাৰলি ইংলিছ ছেগমেণ্টে কেনেকুৱা হ'ল প্লিজ কমেণ্ট কৰি জনোৱা ইন দ্য মেইন টাইম আমি অকণমান চাম কুৱেশ্যনখিনি কেনেকুৱা হৈছে বুলি ঠিক আছে অকণমান সময় দিবা য়েছ
ওকে চ' প্ৰশ্নটো আহিছিলে এনেধৰণে অ'কে ভেৰি গুড হৈছে বুলি কৈছে ইংলিছ অ'কে ধন্যবাদ আৰু ক'বা ইংলিছৰ অ'কে কেনে হৈছিলে পৰীক্ষাটো আজিৰ ওভাৰঅল 15টা প্ৰশ্ন আমাৰ ইয়াতে দিছিলে প্ৰথম প্ৰশ্নটো কি ইংলিছ ছেগমেণ্টৰ আমাৰ এইখন পেপাৰত 56 হয় কুৱেশ্যন নাম্বাৰটো যে হোৱাট ফিগাৰ অফ স্পীচ ইজ এক্সাম্পলিফাইড ইন দ্য ফলোয়িং ফিলচফিকেল অবজাৰভেশ্যন এটা চেণ্টেন্স দিছিলে আমাক ঠিক আছে হি হু চেভছ এ লাইফ কিলছ এ শ্বেডো হি হু ডিষ্ট্ৰয়ছ এ লাইফ ক্ৰিয়েটছ এ ভইড ঠিক আছে ভইড ফল্ট হৈ আছে অলৰাইট চ' সেইটোকে আমাক সুধিছিলে যে ইয়াত কোনটো ফিগাৰ অফ স্পীচ ফিগাৰ অফ স্পীচ ইউজ কৰা হৈছে সেইটোকে আমাক ইয়াত সুধিছিলে ঠিক আছে আমি বহুত বেছি এক্সপ্লেইন কৰি নাযাম আমি জাষ্ট চাম যে ইয়াৰ শুদ্ধবিলাক কোনটো হয় য়েছ নিশ্চয় আই এগ্ৰী কোনো ক্ষেত্ৰত আমি যদি চাওঁ য়েছ এইটো ইনফেক্ট এই প্ৰশ্নটো যদি আমি চাইছোঁ তুলনামূলকভাৱে আমাৰ কি হৈছে লাষ্ট যদি আমি যিবিলাক প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাক চাইছিলোঁ তাৰ তুলনাত কিন্তু দুই এক অবভিয়াছলি টাফ আহিছে আই এগ্ৰী উইথ ইউ টাফ বুলি কৈ আছে কিছুৱে এনিৱে চ' ইয়াত হৈছিলে কি এণ্টিথেচিছ কেলে এণ্টিথেচিছ কিয় হৈছিলে কাৰণ ই কি হৈছে দুটা পেৰেলেল ষ্টেটমেণ্ট এনেকুৱাকে বুজাইছে যি দুটা কি হৈছে সম্পূৰ্ণ বেলেগ হৈছে কথাটো গম পাইছা বেলেগ হৈছে কি হৈছে এটা পাৱাৰফুল ৰিথৰিকেল এফেক্ট লৈ দিবৰ কাৰণে এই দুটা অপজিট বস্তু দেখুৱাইছে হি হু চেভছ এ লাইফ কিলছ এ শ্বেডো এণ্ড হি হু ডিষ্ট্ৰয়ছ এ লাইফ ক্ৰিয়েটছ এ ভইড ঠিক আছে চ' গতিকে ইয়াৰ অপশ্যন আছিলে কি তেতিয়াহ'লে এণ্টিথেচিছ হাইপাৰবল এপষ্ট্ৰফি এণ্ড ইউফেমিজিম তাৰে আমাৰ অপশ্যন আছিলে এটো শুদ্ধ ঠিক আছে য়েছ কোনোবাই কৈছা এইটো শুদ্ধ আছিলে বুলি অ'কে দেন আমাৰ নেক্সট কুৱেশ্যনটো আছিলে যে আইডেণ্টিফাই দ্য মেইন ভাৰ্ব ইন দ্য ফলোয়িং কমপ্লেক্স চেণ্টেন্স চ' কমপ্লেক্স চেণ্টেন্স এটা আমাক দিছিলে তাৰে আমাক কি কৈছিলে সেই বাক্যটোত আমাৰ মেইন ভাৰ্বটো আমাক কি কৰিবলৈ দিছিলে ইয়াতে বিচাৰি উলিয়াবলৈ কৈছিলে ঠিক আছে আমি চেণ্টেন্সটো প্ৰথমে চাই লৈছোঁ দ্য পলিচি এনালিষ্ট হু ষ্ট্ৰাকচাৰেলাইজ দ্য ট্ৰেড ফ্ৰেমৱৰ্কছ ৰিয়েলাইজ টু লেট ডেট দ্য টাৰিফ উড বেকফায়াৰ না কমপ্লেক্স চেণ্টেন্স হৈছে ক'ত য'ত আমাৰ কি হৈছে এটা প্ৰধান খণ্ডবাক্য থাকিব তাৰ লগত এক বা অত্যাধিক এক বা ততোধিক কি থাকিব অধীন খণ্ডবাক্য থাকিব মিনছ প্ৰিন্সিপাল ক্লজ থাকিব ফলোড বাই ওৱান অৰ মোৰ ছাবঅৰ্ডিনেট ক্লজ ঠিক আছে গতিকে আমাৰ পলিচি এনালিষ্ট কি হৈ গৈছে আমাৰ প্ৰিন্সিপাল ক্লজ হৈছে আনহাতে আমাৰ ইয়াত আকৌ বাক্যটোৰ মেইন ভাৰ্বটোহে আমাক কি কৰিবলৈ দিছিলে আইডেণ্টিফাই কৰিবলৈ কৈছিলে ইয়াত ষ্টাফ আহিছে কৈ আছা অ'কে কাৰেক্ট আই এগ্ৰী অকণমান তুলনামূলকভাৱে এইটো আমাৰতো চাবলৈ গ'লে আমাৰ যিটো গিভেন চিলেবাছ আছিলে চিলেবাছত কি বুলি ক'ব চিলেবাছত বাহিৰৰ বুলি আমি একজেক্টলি ক'বলৈ নাযাম বাট ষ্টিল কিন্তু কি হৈছে অকণমান আমাৰ কাৰণে কি হৈছে যিটো কৈছা ইনফেক্ট বহুতে কৈছে সেইটোৱে যে কি অলপ হ'লেও তেওঁলোকে কি পাইছোঁ বুলি কৈছে সকলোৱে টাফ পাইছোঁ বুলি কৈছে না পলিচি এনালিষ্ট চেণ্টেন্সটোলৈ চাওঁ আমি হু ষ্ট্ৰাকচাৰেলাইজড এইটো এটা ভাৰ্ব অবভিয়াছলি হয় বাট ই ডিপেণ্ডেবল হৈ আছে কাৰ ওপৰত হু ষ্ট্ৰাকচাৰেলাইজড গতিকে আমাৰ ইয়াত মেইন ভাৰ্বটো কৰিবলৈ গৈছে গম পাইছা মেইন ভাৰ্বটো ইয়াত কিন্তু মেইন ভাৰ্বটো কোনটো হয় ৰিয়েলাইজটোহে ঠিক আছে তেওঁলোকে যি ট্ৰেড ফ্ৰেমৱৰ্ক মানে কি কৰিছিলে পলিচি এনালিষ্টসকলে যি ষ্ট্ৰাকচাৰেলাইজ কৰিছিলে ট্ৰেড ফ্ৰেমৱৰ্ক তেওঁলোকে বহুত দেৰিকৈ ৰিয়েলাইজ কৰিছিলে যে টাৰিফ যিটো লাগিব সেইটো অবভিয়াছলি বেকফায়াৰ কৰিব ঠিক আছে গতিকে ইয়াৰ অপশ্যন কি হ'ব চিটোহে হ'ব ঠিক আছে চি উইল বি দ্য ৰাইট আনচাৰ গম পাইছে কথাটো কাৰণ কেলে কাৰণ ইয়াত যিটো ব্ৰেকডাউন আনিছে ভাৰ্বটোৱে সেইটো হ'ল ৰিয়েলাইজ কাৰণ কি হৈছে ই হ'ল মেইন ভাৰ্ব হয় ঠিক আছে ইহে একচুৱেলি কি কৈছে ভাৰ্বটোৰ গোটেই চেণ্টেন্সটোৰ কি কৈছে মিনিংটো কেৰি কৰিছে তেওঁলোকে ৰিয়েলাইজ কৰিছে কেতিয়া কৰিছে টু লেট দেৰিকৈ কৰিছে ডেট দ্য টাৰিফ উড বেকফায়াৰ ঠিক আছে চ' ইট ইজ অপশ্যন চি ঠিক আছে অপশ্যন চি হ'ব বাকীকেইটা নহয় ষ্ট্ৰাকচাৰেলাইজড উড বেকফায়াৰ এণ্ড ট্ৰেড অবভিয়াছলি এইকেইটা কি হৈছে ডিপেণ্ডেণ্ট ক্লজ হৈ গৈছে ঠিক আছে নেক্সট কুৱেশ্যনটো আমাক কি দিছিলে দ্য এনচিয়েণ্ট ফৰ্ট্ৰেছ অ'কে walls remain impregnable despite weeks of constant bombardment by the invading forces. Okay, এটা sentence দিছে য'ত আমাক কৈছে কি বুলি যে invading forces সকলে কোনো আক্ৰমণকাৰী ঠিক আছে আক্ৰমণকাৰীয়ে কি কৰিছিলে বুলি কৈছে কনষ্টেণ্টলি বম্বাৰ্ড কৰিছিলে ক'ত এনচিয়েণ্ট ফৰ্টেছ কোনোবা এনচিয়েণ্ট ফৰ্টেছত ঠিক আছে পুৰণি দুৰ্গত অতি ঠিক আছে যদিও উইকছ প্ৰায় সপ্তাহ দিন ধৰি বম্বাৰ্ডমেণ্ট কৰাৰ পিছতো কিন্তু ই কি হৈ থাকিলে ৰিমেইন ইমপ্ৰেগনেবল যে ইমপ্ৰেগনেবল হৈ থাকিলে বুলি কৈছে মানে অটল হৈ থাকিলে চ' কণ্টেক্সুৱেলি ইমপ্ৰেগনেবল ইজ চিননিমাছ উইথ চ' কণ্টেক্সুৱেলি যদি ক'বলৈ হয় বাক্যটোৰ ফালৰ পৰা চাবলৈ গ'লে সেইটো কৈছোঁ ডেট ইজ কণ্টেক্সুৱেলি ঠিক আছে তাৰ ইমপ্ৰেগনেবল ৱৰ্ডটো তলৰ কোনটো ৱৰ্ডৰ লগত চিননিমাছ হৈ আছে চ' ভালনাৰেবল ইনভালনাৰেবল ঠিক আছে পৰুৱাছ দেন ডিলাপিডেটেড
dilapidated বুলি ক'লে কি হৈছে dilapidated obviously যেটো আমাৰ অকমান জৰা জীৰ্ণ নিচিনা নহয় জানো worn out এনেকুৱা এটা কথা বুজাব কিটোৱে আমাৰ dilapidated বুলি কোৱাৰ লগে লগে আনতে porous বুলি কোৱাৰ লগে লগে কি হৈছে যত আমি এলাউ কৰিছো কোনোবা ধৰণৰ লিকুইড গ্যাস বা এনেকুৱা জাতীয় পদাৰ্থ ঠিক আছে যেটো আমি পাস হ'ব কাৰণে লিকুইড বা গ্যাস পাস থ্ৰু so vulnerable invulnerable so obviously impregnable হৈ আছে মানে অটল হৈ আছে গতিকে ইয়াৰ অটল synonymous কি হ'ব অপচন বি vulnerable হল যেটো সহজে আমি ভাঙিব পাইছো সহজে কিবা এটা হৈ গৈছে that is vulnerable right so option b টো আছিল ইয়াৰ কি শুদ্ধ উত্তৰ okay yes next চাব কি হৈছিল আমাৰ choose the option that correctly fills in the blank she insisted okay that he all right blank to থাকি গৈছে he dashed the report before leaving এটা সেন্টেন্স টো দিছিলে যে কি বুলি যে she insisted that তাই এই বুলি জোৰ কৰিছিলে যে insisted আমি বুজি পাছো কিবা জোৰ কৰি আকুৰ গুছকে কিবা এটা কোৱা নহয় জানো that he dashed the report before leaving submitted আৰু would submit এইকেইটা আছিল আমাৰ অপচন ঠিক আছে ওকে গতিকে এইকেইটা অপচনৰ পৰা আমাৰ আহিছিলে আমি ক'ব লাগিছিল যে তাই এই বুলি ইনসিষ্ট কৰিছিলে যে সি কি কৰিব লাগিব বুলি কৈছো সাবমিট কৰিব লাগিব বুলি কৈছিলে এটা কথাটো হল কি ইয়াত কোনটো অপচন হ'ব পাৰে ইয়াৰ অপচন কোনটো হ'ব তেলে obviously ইয়াৰ অপচন কোনটো আছে অপচন বি টোহে শুদ্ধ সাবমিট হ'ব কিয় কাৰণ insisted ঠিক আছে insist এনে ধৰণৰ কিছুমান word suppose insist all right বা আমাৰ demand recommend suggest এইবিলাকৰ পিছত এই পাৰ্টিকুলাৰ ভাৰ্বটোৰ পাছৰ ইয়াত থকা যেটো ভাৰ্বটো ঠিক আছে মেইন ভাৰ্বটো কি হ'ব বেস ফৰ্মত হ'ব ভাৰ্বৰ সদায় বেস ফৰ্ম হ'ব ঠিক আছে বেস ফৰ্মত হ'ব regardless subject to লাগিলে first person হওক second person হওক or third person হওক singular হওক या plural হওক so কি হ'ব submit option b to again আমাৰ কি হৈছে ইয়াৰ শুদ্ধ উত্তৰ হয় ঠিক আছে আগৰটো দৰে আগৰটো আমাৰ in fact b টোৱে আছিলে okay now next question আমাৰ দিছে select the sentence in which the participle is used correctly okay অকমান খৰকে গৈ আছো ঠিক আছে কোনো অসুবিধা নাই চাগে ৰাইট কাৰণ আমি জাস্ট জানিব লাগে যে আমাৰ কোৱেশ্চনটো কোনটো শুদ্ধ হ'ল বা আমি কি লিখিলো ওকে ইয়েস কোনোবাই কৈছিলা যে বাট এবাৰ আকৌ নিউ ষ্ট্ৰেটেজি পেপাৰ কাটিছে ওকে আচ্ছা আচ্ছা ইয়েস প্ৰবাবলি ইউ আৰ ৰাইট অবিনাশ ওকে নাও চাবা যে আমাৰ ইয়াত ক'ব লাগে যে পাৰ্টিচিপল য'ত ডাইৰেক্টলি ইউজ হৈছে সেইটো আমি ক'ব লাগে নাও ৱাকিং ডাউন দ্য লেন দ্য ট্ৰিজ swayed exhausted by the journey the B.Ed felt welcome then having finished the exam she left the hall quietly then option D আছিলে আমাৰ running to catch the bus the bag fell off her shoulder যে দৌৰিছিলে তাই কি কৰিব কাৰণে বাছখন ধৰিবৰ কাৰণে আনতে তাই হাত বেগৰ কান্ধৰ পৰা কি হৈ গল বুলি কৈছো বেগটো পৰি গল obviously আমি গুটেকিটা পাৰ্টিসিপলে হয় কিটা right base form লগত ing আছে so this is participle only but the thing is that walking down the lane যে ঠেক ৰাস্তাটোৰে যাওঁতে the trees swayed যে গছবিলাক এনেকৈ লাহে লাহে গৈ থকা যেন দেখিছিলো so গছবিলাক অটোমেটিকলি যাবগে নোৱাৰে গতিকে আমাৰ কি হৈছে এই বাক্যটো অশুদ্ধ হৈছে ইয়া আমাৰ শুদ্ধ কোনটো আছে পাৰ্টিসিপলৰ মতে এগ্ৰি হৈ আছে কোনটো having finished the exam পৰীক্ষা শেষ হোৱাৰ পাছত তাই কি কৰিছে left the hall quietly তাই লাহেকৈ কি হৈছে বা মনে মনে কি হ'ল হলটো এৰি গুছি আহিলে পৰীক্ষা হলটা লাহেকৈ গুছি আহিছে কথা কি মানে সো ইয়াত কি হৈ আছে meaningfully ইয়াত কি হৈ আছে participle টো used হৈ আছে আমাৰ sentence হেতুৱে কৈছে instruction টো মতে যে select the sentence in which the participle is used correctly so correctly use হৈছে option c up next আমাৰ কি দিছিলে identify the correctly punctuated sentence okay তলৰ বাক্যকিটাৰ ভিতৰত আমাক কোনটো punctuation mark বিলাক খুব শুদ্ধভাৱে দিয়া আছে নিখুঁতভাৱে দিয়া আছে আমাক হেতুৱে ক'বলৈ কৈছিলে out of this four sentence কি দিছিলে বাক্যকিটা it's a pity that the team lost its momentum yes টিমে কি কৈছে বুলি কৈছো momentumটো হেৰাই গল সিহঁতৰ ঠিক আছে কাৰণ বিৰোধী পক্ষ বা অপোজিট পাৰ্টি এনেকুৱাকে এটাক কৰিছে যে momentum হেৰাই গুছি গল ঠিক আছে so it's a pity এটা ডাঙৰ কথা দুখ লগা কথা যে the team has lost its momentum so it is a pity that the team lost its momentum it is a pity that the team lost its momentum or it's a pity that the team lost its momentum আম প্ৰতিটোতে বেলেগ বেলেগকে আছে আমি ধৰিব পাৰিছো কথাটো ৰেস গতিকে আমাৰ কি হৈছে এটো হল কি আমাৰ যেটা আমাৰ কন্ট্ৰাক্টেড ফৰ্ম ইট ইজ এ পিটি ওকে আনহাতে এটো হৈছে কি আমাৰ যেটা আমাৰ পজেসিভ হৈছে ঠিক আছে ওকে গতিকে ইয়াৰ ভিতৰত আমি ক'ব লাগে কোনটো ইয়াত শুদ্ধ হৈ আছে অপচন ইয়েস কোনোবা উত্তৰ দিছিলা নেকি বাৰু ওকে যে এটো বৰ কি বুলি ক'ব লাগিব যে দুখ লগা ধৰণৰ কথা যে দলে
টিমটোৱে কি কৰিলে তাৰ মমেণ্টাম যিটো তাৰ মূল ষ্ট্ৰেংথ আছিলে সেইটো হেৰুৱাই দিলে নাৰ্ভাছ হৈ গ'ল বিপৰীত পাৰ্টিৰ আগত ঠিক আছে আমি যদি ক'বলৈ যাওঁ চলিত ৱৰ্ল্ড কাপতে কিছুমান টিম কি হৈছে নকআউট পৰ্যায়ৰ ৰাউণ্ড অফ কি হৈছে 32 পৰা এলিমিনেট হৈ গ'ল যাক আমি এক্সপেক্ট কৰিছিলোঁ যে এটলিষ্ট ৰাউণ্ড অফ 16লৈ যাব চ' সেই এক্সাম্পলৰ ফালে যদি আমি ক'বলৈ যাওঁ চ' ইটছ এ পিটি ডেট দ্য টিম লছ ইটছ মমেণ্টাম অপশ্যন বি আমাৰ কি হৈ আছে শুদ্ধ হৈ আছে ঠিক আছে বিটোৰ আমাৰ পাঞ্চুৱেশ্যন মাৰ্কবিলাক শুদ্ধকৈ দিয়া আছে ইটছ এ পিটি ইট ইজ দ্য কণ্ট্ৰেক্টেড ফৰ্ম কিহৰ ইট ইজ এ পিটি ঠিক আছে আপ নেক্সট আমাক কি দিছিলে চুজ দ্য ৱৰ্ড ক্ল'জেষ্ট ইন মিনিং টু দ্য আণ্ডাৰলাইন ৱৰ্ড অ'কে চ' তলৰ এই আণ্ডাৰলাইন ৱৰ্ড চেণ্টেন্সটোৰ এটা ৱৰ্ড আণ্ডাৰলাইন হৈ আছিলে তাৰে আমাক কি কৰিবলৈ কৈছিলে ক্ল'জেষ্ট ইন মিনিং দিছ মিনছ চিননিম ঠিক আছে সমাৰ্থক শব্দ আমি ক'ব লাগে কিহৰ গিভেন ৱৰ্ডটো হ'ল কি লেকনিক আমি চেণ্টেন্সটো প্ৰথমে পঢ়ি লৈছোঁ দ্য প্ৰফেচাৰ্ছ লেকনিক ষ্টাইল often left students wanting more explanation অ'কে চ' প্ৰফেচৰজনে এনেকুৱা এটা ষ্টাইলত কথা কয় বা এক্সপ্লেইন কৰে যাৰ বিনিময়ত ষ্টুডেণ্টবিলাকৰ শেষত কি হয় সিহঁতক আৰু কি লাগে তেওঁলোকে কি বিচাৰে মোৰ এক্সপ্লেনেশ্যন মানে তেখেতে দিয়া এক্সপ্লেনেশ্যনবিলাক চাফিচিয়েণ্ট নহয় তেওঁলোকক আৰু কিছুমান এক্সপ্লেনেশ্যন লাগে চ' প্ৰবেবলি কি হয় প্ৰফেচৰজনে অলপ চমুকৈ কয় মে বি অলপ বেলেগ ধৰণে কয় চ' লেকনিক শব্দটোৰ সমাৰ্থক শব্দ কি হ'ব পাৰে ভাৰ্বছ আছিলে এলোকেণ্ট আছিলে টাৰ্চ দেন পিডান্টিক এইকেইটা আছিলে আমাৰ অপশ্যনছ ঠিক আছে এইকেইটা আছিলে আমাৰ অপশ্যনছ অ'কে চ' তাৰ ভিতৰত আমি ক'ব লাগে তাৰ অপশ্যনটোত কি আমি কোনটো শুদ্ধ হ'ব য়েছ আনহাতে আমাৰ কি হৈছে লেকনিক বুলি আমি কওঁতে আমি ধৰিব পাৰিছোঁ চাগে নিশ্চয় ৰাইট য'ত আমাৰ কি হৈছে অকণমান কি নাই মানে অতি সংক্ষিপ্তৰ ওপৰত কৈছে মানে ষ্টাইল খুব চমুকৈ কথাটো কৈ থৈ দিয়ে বৰ বেছি তেওঁ ইন ডেপথ এক্সপ্লেনেশ্যন নিদিয়ে বা বিশেষ একো নকয়ে গতিকে তেওঁ সেই সংক্ষিপ্তৰ ওপৰত কোৱা কথাবিলাকৰ কাৰণে ষ্টুডেণ্টবিলাকে উপায় নাপায় কি বিচাৰে মোৰ এক্সপ্লেনেশ্যন বিচাৰে বা বেলেগ ক'ৰবাত যাব লগা হয় চ' লেকনিক বুলি ক'লে কি হৈছে এনেকুৱা ধৰণৰ কথা কৈছে য'ত কি হৈছে ফিউ ৱৰ্ডছ আৰ দেয়াৰ টু চে চামথিং লাইক অতি সংক্ষিপ্ত চ' ভাৰ্বছ বুলি ক'লেতো তেনেকুৱা কোনো কথা নহয় অবভিয়াছলি টোটেলি এণ্টনিম হৈ যাব ৰাইট য'ত আমি কথাৰ বহুত বেছি কথা কৈছোঁ ভাৰ্বছ ঠিক আছে এলোকুৱেণ্ট একেধৰণৰ কথা বুজাব ঠিক আছে য'ত আমাৰ কি হৈছে বহুত গাম্ভীৰ্যতা আছে বহুত ভালদৰে কথা কৈছোঁ বা পেডান্ট্ৰিক গতিকে ইয়াত কি হৈছে টাৰ্চ য'ত আমাৰ কি হৈছে টু শ্বৰ্ট বা টু নেৰ' বা ৱেৰ উই গট অনলি ফিউ ৱৰ্ডছ অলৰাইট টাৰ্চ ইয়াৰ আমি চিননিমহে ক'ব লাগে একে অৰ্থ বুজাব লাগে চ' অপশ্যন চিটো আছিলে আমি ইয়াৰ শুদ্ধ উত্তৰ এ কৈছিলে কোনোবাই ভাৰ্বছ কৈছোঁ আনহাতে আমি বিও কৈছিলোঁ চোৱা ইয়াত আমাৰ ক্ল'জেষ্ট ইন মিনিং ক'ব লাগে চ' লেকনিক উইল বি what terse will be the one which is having close meaning to the given word laconic ঠিক আছে now next আমাক কৈছিলে এণ্টনিম এটা ক'ব লাগে ৱৰ্ডটো হ'ল কি পাৰফিডিয়াছ শব্দটোৰ কি ক'ব লাগে আমি সমাৰ্থক শব্দ ক'ব লাগে য়েছ কোৱাচোন সকলোৱে কি কোনটো দিছিলে উত্তৰ দিয়াৰে অপশ্যন আছিলে ট্ৰিচাৰাছ অডাচিয়াছ ফেইথফুল দেন ভেকুৱাছ আছিলে ঠিক আছে এইকেইটা আছিলে আমাৰ অপশ্যন অলৰাইট আৰু ভেকুৱাছ বুলি কোৱাৰ লগে লগে কি বুজাইছিলে য'ত আমাৰ কি হৈছে লেক অফ ইণ্টেলিজেঞ্চ জ্ঞানৰ অভাৱ ঠিক আছে জ্ঞানৰ অভাৱ মানে যোৱা টেঙৰালিৰ অভাৱ আছে য'ত আমাৰ এমটি হেডেড বুলি ক'লো একদম আমি যে কওঁ একো নাই বুলি যে মগজত ঠিক আছে আনহাতে অডাচিয়াছ বুলি ক'লে য'ত আমাৰ কি হৈছে খুব একদম বল সাহসীয়াল ঠিক আছে বৰ ধুনীয়া মানে ঠিক আছে এনেকুৱা ধৰণৰ অৰ্থ বুজাইছে অডাচিয়াছ অলৰাইট বল্ড হয় অলৰাইট বল্ড বুজাব দেন বা আমাৰ ডেয়াৰিং খুব সাহস কৰা কিবা এটা কৰিছোঁ ট্ৰিচাৰাছ অবভিয়াছলি সেইটো আকৌ বেলেগ এটা অৰ্থ বুজাই দিছে য'ত আমাৰ কি হৈছে এণ্টনিম অবভিয়াছলি পাৰফিডিয়াছৰ নহ'ব কাৰণ পাৰফিডিয়াছ মানে কি হৈছে য'ত আমি বিশ্বাস কৰিব নোৱাৰোঁ ঠিক আছে আনট্ৰাষ্টৱৰ্থি যাতকৈ বিশ্বাস কৰিব নোৱাৰা ধৰণৰ বা ঠগৰামী এনেকুৱা ধৰণৰ কথা এটা বুজাইছে কিহে গিভেন ৱৰ্ড পাৰফিডিয়াছ আছে চ' তাৰ অপজিট ক'বলৈ গ'লে নিশ্চয় আমি য'ত বিশ্বাস কৰিব পাৰোঁ ফেইথফুল আমাৰ ওলাই আছে ৰাইট গতিকে অপশ্যন চি শুদ্ধ হয় আমাৰ য়েছ নেক্সট আমাক কি দিছিলে এটা ইডিয়াম বা ফ্ৰেজেছ দিছিলে ঠিক আছে চ' চিলেক্ট দ্য অপশ্যন দেট এক্সপ্লেইনছ দ্য ইডিয়াম টু বাৰ্ণ দ্য কেণ্ডেল এট both ends চ' এই পাৰ্টিকুলাৰ ইডিয়ামটো আমাক কি দিছিলে অৰ্থটো লিটাৰেল মিনিংটো আমাক সুধিছিলে নেক্সট কুৱেশ্যনটোত য়েছ কোনে কি লিখিলে বাৰু ক'বা নেকি ইয়াৰ টু বাৰ্ণ দ্য কেণ্ডেল এট both ends মানে চাবলৈ গ'লে লিটাৰেলি চেণ্টেন্সটোৰ অৰ্থ কি হৈছে যে কেণ্ডেল এডাল আমি দুই চাইডৰ পৰা জ্বলাই দিছোঁ য়েছ বাট সেইটো নহয় এইটো ইডিয়াম বা জতুৱা ঠাঁচ হয় ঠিক আছে ইয়াৰ লিটাৰেল মিনিংটো বেলেগ হ'ব চ' টু বি ভেৰি কচিয়াছ এবাউট ৱেষ্টিং ৰিচোৰ্চেছ যে ৰিচোৰ্চ ৱেষ্ট নহওক তাৰ কাৰণে আমি বহুত বেছি সাৱধান নে টু ইলুমিনেট দ্য ৰুম কমপ্লিটলি ৰুম এটা একদম সম্পূৰ্ণভাৱে পোহৰা তুলিবলৈ গতিকে মমডাল দুই চাইডৰ পৰা জ্বলাই দিছোঁ মেক চেন্স
Yes, no, it is not, right? To approach a problem from two directions, দুটা দিশৰ পৰা কৰিছো, নে to overwork oneself by being active early and late. Early আৰু late দুই সাইডৰ পৰা আমি কি কৈছো active হৈ আছো, গতিকে আমাৰ কি হ'ব to burn the candle at both ends বুলি ক'লে আমাৰ অপচন ডি টো শুদ্ধ হয়, ঠিক আছে? কোনোবাই কৈছে ডি বুলি, yes, D is the right answer. Okay, next আমাৰ দিছিলে identify the word that correctly completes both sentence. Okay, এই দুটা sentenceত, ঠিক আছে, decided to, in fact really sorry about that, ইয়াত আমাৰ underline টো থাকি গৈছে, yes, underline word টো থাকি গৈছে, underline দেখো, ঠিক আছে, she decided to dash the terms of the contract, then কৈছিলে the bank refused to dash the check. তাৰে আমাৰ অপচন হিচাপে দিছিলে যে এনেকুৱা এটা ৱৰ্ড বিচাৰি উলিয়াব লাগে যিটো ৱৰ্ড এই দুইটা ব্লেংকতে কি হয় এপ্লিকেবল হয় আউট অফ দিছ ফ'ৰ আমাক কি দিছে ফ'ৰ্চ, ড্ৰাফ্ট, অনাৰ এণ্ড ৱেভ, ঠিক আছে? এইকেইটা আছিলে আমাৰ অপচনছ, অ'কে? তাৰপিছত আমি ক'ব লাগে যে কোনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ, অ'কে? আনহাতে আমাৰ কি হ'ব যে তাই এইবুলি সিদ্ধান্ত লৈছিলে বুলি কৈছে, ডেছ কৰিব, ফৰ্জ বুলি ক'লে যিটো আমাক ঠগৰামি কৰি কিবা এটা কৈছো ফৰ্জাৰী, এইটো কথা বুজাইছে, ঠিক আছে? অনাৰ বা ড্ৰাফ্ট কৰি দিছো, আমি কিবা এটা বস্তু ড্ৰাফ্ট কৰিছো বা ফাইল আপ কৰিছো, এনেকুৱা ধৰণৰ অৰ্থ বুজাইছে নেকি বাৰু? অবভিয়াছলি আমাৰ তেনেকেও নাই কোৱা, গতিকে আমাক কি বুজাব তেতিয়াহ'লে? আমাৰ কোনটো হ'ব পাৰে? ৱেভ বুলি ক'লে য'ত আমাৰ কি হৈছে আমি ভলণ্টিয়াৰলি আমি কি কৈছো এৰি দিছো, ঠিক আছে? কি ভাৱ কৰিছো, ডেট ইজ ৱেভ হ'ব, ঠিক আছে? গতিকে আমাৰ অপচন কি হৈছে again আমাৰ কি হৈছে চি হ'ব, কেলে she decided to honor, okay, honor the terms of the contract, the bank refused to honor, again honor কি হ'ব appropriate হ'ব যে বেংকে চেকখন এণ্টাৰটেইন নকৰিলে মানে, ঠিক আছে? সো চি টো হ'ল ইয়াৰ শুদ্ধ উত্তৰ আগৰটোৰ দৰে, অ'কে? আগৰটো ডি আছিলে ইনফেক্ট, তাৰ আগৰটো চি আছিলে, য়েছ, সো চি হ'ল আমাৰ শুদ্ধ উত্তৰ। নেক্সট আমাৰ এটা খুব ইজি কুৱেশ্যন এটা আহিছিলে, ইনফেক্ট আমি ক'ব লাগে যে ইয়াক কাৰেক্টলি স্পেল কোনটো হৈ আছে, একমোডেট কোনটো হয় আউট অফ দিছ গিভেন ফ'ৰ অপচনছ, একমোডেট ধৰিব পাৰিছো আমি কোনটো দিছিলে ইয়াৰে স্পেল, কোনটো ৱৰ্ডৰ শুদ্ধ হৈ আছে বুলি কৈছিলে, কমন উত্তৰটো দিয়াচোন, কোনটো শুদ্ধ হৈ আছিলে বুলি ভাবিছা? য়েছ, কাৰেক্ট আনচাৰ অপচন বি টো আমাৰ শুদ্ধ হৈ আছিলে, ৰাইট? নেক্সট আমাৰ আছিলে স্পট দ্য এৰৰ, নিডাৰ অফ দ্য বয়জ হেভ ডান হিজ হোমৱৰ্ক, যে কোনোটো ল'ৰাই তাৰ হোমৱৰ্ক কৰা নাই, এই বুলি এটা চেণ্টেন্স দিছিলে, তাতে আমাক ক'বলৈ কৈছিলে যে এই বাক্যটোত কোনটো ছেগমেণ্টত আমাৰ ভুল হৈ আছে, যিটো আমাৰ স্প্লিট কৰি থোৱা আছে চাৰিটা ভাগত, নিডাৰ অফ দ্য বয়জ হেভ ডান এণ্ড হিজ হোমৱৰ্ক, এইকেইটা আছিলে আমাৰ কি যিকেইটা ভাগ কেইটা, ঠিক আছে? চাৰিটা ভাগত আছিলে, তাৰপিছত আমি এইটোৱে মাত্ৰ ক'ব লাগে যে কোনটো পাৰ্টত ভুল হৈ আছে, দ্যাটছ ইট, আমি শুদ্ধটো কি সেইটো ক'বলৈ কোৱা নাছিলে, জাষ্ট আইডেণ্টিফাই কৰি দিব লাগে ভুলটো, অ'কে? সো ইয়াত আমাৰ কোনটো ভুল হ'ব পাৰে? সো নিডাৰ বা নাইডাৰ, ঠিক আছে? ইট অলৱেজ টাৰ্ণ আউট মিনছ টু বি হোৱাট, ছিংগুলাৰ, আইডাৰ, ঠিক আছে? ইচ এভৰি এইবিলাক সদায় কি হয় ছিংগুলাৰ মিন কেৰি কৰে, সো নাইডাৰ অফ দ্য বয়জ, সো গতিকে কি হৈছে ছিংগুলাৰ মিনিং কেৰি কৰিছে, গতিকে হেভ ডান, হেভটো আমাৰ অবভিয়াছলি ইয়াত কি হৈ আছে, ইট মেক্স হোৱাট প্লুৰেল চেন্স, ৰাইট? হেভ ডান, গতিকে এইটো আমাৰ হ'ব নোৱাৰে, দিছ মিনছ অপচন কি আছে চি টো আমাৰ শুদ্ধ উত্তৰ, আমি মাত্ৰ ভুলটো আঙুলিয়ে দেখুৱাব লাগে, কাৰেক্ট? গতিকে নিডাৰ অফ দ্য বয়জ হেজ ডান হিজ হোমৱৰ্ক হ'ব লাগিছিলে ইনফেক্ট, গতিকে আমাৰ অপচন চি টো আগেইন কি আছে শুদ্ধ উত্তৰ হয়। নেক্সট আহিছিলে আমাৰ পেৰাগ্ৰাফ, ঠিক আছে? কম্প্ৰিহেনশ্যন, য'ত আমাৰ ইণ্ডিয়ান নলেজ চিষ্টেম ডেট ইজ IKS কথা কৈছিলে, পেৰাগ্ৰাফটো ইনফেক্ট পঢ়ি নিদিওঁগৈ, এটা বহুত লেন্থি পেৰাগ্ৰাফ হয়, ইনফেক্ট অকণমান কি বুলি ক'ব লাগিব, তুলনামূলকভাৱে অকণমান যিবিলাক আমাৰ পেৰাগ্ৰাফ সচৰাচৰ আহি থাকে তাতকৈ অকণমান জটিল টাইপৰ পেৰাগ্ৰাফ আছিলে, যি কি নহওক কুৱেশ্যনকেইটা বৰ বিশেষ কি হ'ব টাফ নাছিলে, ইয়াত উইমেন্সৰ যিটো আমাক কি বুলি ক'ব লাগিব ৰেচপেক্টিভ পজিশ্যন, তাৰ ওপৰত ইয়াত প্ৰিফাৰেঞ্চ দিয়া হৈছিলে, ঠিক আছে? যিটো সময়ে সময়ে চেঞ্জ হৈ আহিছিলে ডিউৰিং ভেদিক লিটাৰেচাৰ, ইনফেক্ট ব্ৰাহ্মণিকেল যুগত, ঠিক আছে? বা তাৰ পাছত, ঠিক আছে, য'ত আমাৰ কি হৈছিলে লেটাৰ ক্লাছিকেল মেডিয়েভেল পিৰিয়ডছত, দেন কলনিয়েল এনকাউণ্টাৰ যেতিয়া হৈছিলেগৈ, ঠিক আছে? চ' উইমেন্সৰ পজিশ্যন, উইমেন্সৰ ৰেচপেক্ট, এইখিনিৰ ওপৰত আমাৰ থ্ৰুতে ক'বলৈ গ'লে ইটছ অল এবাউট উইমেন, ঠিক আছে? চ' আমি য'ত আমাৰ কিছুমান এমিনেণ্ট উইমেন্সৰ কথা আমাৰ ইয়াত কি আছিলে ইনফেক্ট মেনশ্যনো আছিলে, লাইক সাবিত্ৰীবাই ফুলেৰ পৰা আদি কৰি আৰু দুই চাৰিকৈ মীৰাবাই, এনেকৈ কেইবাগৰাকী মহৰ্ষি
নাৰীৰ কথা মেনশ্যনো আছিলে তাৰে আমি জাষ্ট পেৰাগ্ৰাফটো এটা পঢ়ি নাথাকো আৰু ওকে আমাৰ জাষ্ট কুৱেশ্যন আহিছিলে তিনটা আমাক ক'ব লাগিছিলে প্ৰথম কুৱেশ্যনটো আছিলে what does the author identify as the primary limitation of dominant historiographical accounts of the Indian knowledge system so Indian knowledge system টোৰ কি কথাটো সুধিছিলে যে অথৰে কি আইডেন্টিফাই কৰিব বিচাৰিছিলে বুলি সুধিছিলে নহয় নি বাৰু গতিকে ইয়াৰ আমাক কি হ'ব কথা কৈছিলে obviously অপচনটো আমাক কি হ'ব অপচনটো কি আছিলে that I mean যি চাৰিটা অপচন আছিলে over emphasis on vernacular traditions net a systematic marginalization of women as producers and custodians of knowledge যিটো আমাৰ শুদ্ধ উত্তৰ আছিলে নহয় নি বাৰু অপচন B2 correct yes then আছিলে আমাৰ কি how were women's knowledge doubly marginalized during the era of colonialism তো তাৰে আমাৰ কি আছিলে অপচন আমাৰ কি আছিলে অপচন এ টো আমাৰ শুদ্ধ উত্তৰ আছিলে য'ত patriarchal monopoly over social structures and preference of scriptural over limited over lived knowledge এটো আছিলে আমাৰ কি ইয়াৰ শুদ্ধ উত্তৰ নেক্সট আমাৰ 3 নম্বৰ প্ৰশ্নটো আছিলে কি বুলি what does the author suggest to be the challenge for contemporary Indian academia the contemporary Indian academia ইয়াত চ্যালেঞ্জ হিচাপে কোনটো আছিলে বুলি অথৰে সাজেষ্ট কৰিছিলে যে out of these four to challenge the principles of traditional knowledge systems ne to initiate changes in the colonial knowledge frameworks ne asile to interrogate the missionary intervention in the traditional knowledge practices or to interrogate women's ways of knowing and their philosophical perspectives into mainstream academia and to interrogate the structural conditions of caste gender and colonial legacy etu ekita asile amar option তাৰ ভিতৰত আমাৰ শুদ্ধটো কোনটো আছিলে আমাৰ yes কোনোবাই কৈছা ইনফেক্ট আমাৰ শুদ্ধ আছিলে কি অপচন ডি ওকে সো কম্প্ৰিহেনশন এটা আছিলে য'ত আমাৰ কি আছিলে দেন আমাৰ নেক্সট চিন্তা আছিলে সেইকেইটা আছিলে আমাৰ উত্তৰ কি ডি ই এন অবভিয়াছলি এ কাৰেক্ট সো এইটো আছিলে আমাৰ ইংলিছ সেগমেন্ট য'ত আজি দেখিছো মিক্স ৰেসপন্স কিছুমান পাইছো তাৰ মানে কোনোৱে কৈছে যে পেপাৰখন যথেষ্ট টান আছিলে বহুত বেছি ভাল হোৱা নাই দুই একে কৈছে মোটামুটি ঠিকই আছে So yes, cut off obviously বহুত বেছি হাই নহব কোনোবাই সুধিছা সো হিমানেই আমাৰ আজি ক্লাছটোত আমাৰ বিশেষ ক্লাছটোত আজি আমি কি কৰিলো B.Ed আজি যেটো এন্ট্ৰেন্স হৈ গল তাৰে আমি কি কৰিছিলো আমাৰ পেপাৰখন এনালাইজ কৰিছিলো সো ধন্যবাদ জনাম সকলোৱে আমাক চাই থকাৰ কাৰণে উত্তৰ দিয়াৰ কাৰণে ঠিক আছে সো আজিলৈ আমাৰ এই বিশেষ ক্লাছটো ইমানতে সামৰিম আমি নিশ্চয় কেতিয়াবা আকৌ লগ পাম আমাৰ চেনেলত থ্ৰুদি নহনি বাৰু তোমালোকক তো ইমানতে আজি ক্লাছটো সামৰি মই জয়ন্ত শইকীয়া ইয়াৰ পৰা বিদায় লৈছো থ্যাংক ইউ নমস্কাৰ